দৈনিক বাতৰি কাকত এখন সামাজিক আলোচনী তেখেতৰ এই সংবাদ মাধ্যমৰ বেনাৰত প্ৰকাশিত হয়। আৰু তাৰ লগতে তেখেতে দাতব্য মানে চেৰিটেবল ট্ৰাষ্ট যে বহুতবিলাক কাম কৰি গৈছে আৰু আমাৰ বিশ্ব দৰবাৰত অসমৰ এৰি মুগা প্ৰতিষ্ঠা কৰাৰ কাৰণে অহৰহ কাম কৰি গৈছে। তাৰ লগতে তেখেতে প্ৰায় 10,000 মহিলাক কৰ্মসংস্থাপন দিয়াৰ দিহা কৰিছে আৰু বহুবিলাক কথা আছে এই উদ্যমী মহিলাগৰাকী। আৰু শেহতীয়া নিনিকি ভূঞা শৰ্মাৰ পৰিস্থিতি এইকাৰণেই বেছি যে সকলোৱে জানে যে আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নী। মই ৰিণিকি ভূঞা শৰ্মাক আচলতে মোৰ চিনাকি বহুত দিনৰ, আজি নহয় প্ৰায় 2 দশক ধৰি ৰিণিকি ভূঞা শৰ্মাৰ লগত পৰিচয় আছে বহুত দিনৰ, তেতিয়াৰ পৰাই জানো, বহুত ছোৱালী অৱস্থাৰ পৰা জানো ৰিণিকি। ৰিণিকি বা মই এই কথা জানিব বিচাৰিছো, হিমন্ত বিশ্ব শৰ্মাৰ পত্নী, আৰু সাধাৰণতে কোৱা হয় যে এগৰাকী সফল পুৰুষৰ আঁৰত এগৰাকী মহিলা থাকে। বহুতে ক'ব খোজে যে ৰিণিকিৰ ভূঞা শৰ্মাই হিমন্ত বিশ্ব শৰ্মাৰ ঘৰখন ধৰি আহিছে আৰু এজন অতি ব্যস্ত মানুহ আগৰ পৰাই, গতিকে এই গোটেই হৰ সংসাৰ একচুৱেলি প্ৰথমতে সকলো NKTV-ৰ সকলো দৰ্শক আৰু প্ৰণয়দায়ক, আজি ইমান সুন্দৰ অনুষ্ঠানত আজি মোক ইণ্টাৰভিউ NK দৰবাৰৰ নিচিনা প্ৰগ্ৰাম এটাত ইণ্টাৰভিউ লোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু ইমান সুন্দৰকৈ মোক আপুনি ক'লে যে মই বহুখিনি কাম কৰি আহিছো আৰু লগতেও হিমন্ত বিশ্ব শৰ্মা অসমৰ চিফ মিনিষ্টাৰ। আৰু এই যেনেকে আপুনি যিটো প্ৰশ্ন সুধিলে যে মই ঘৰখন ধৰি ৰাখিছো বা আমি একেলগে, কিন্তু মই সিদিনাখন যেতিয়া অটেকিং হৈছিলে সেইদিনাখন মোক বহুত প্ৰশ্ন বহুত ফালৰ পৰা সন্মুখীন হৈছিলো, তেতিয়া মোক কৈছিলে যে আপুনি বাইদেউ কেনেকুৱা লাগিছে, তেতিয়া মই কৈছো যে মই এতিয়াও আজিলৈকে মই এতিয়া ৰিলেট কৰিব পৰা নাই যে মই চিফ মিনিষ্টাৰৰ আজি পত্নী হিচাপে মই আজি পৰিচিত হৈছো। আৰু মই আজি হিমন্তক আজি মানে হয়তো মই যেতিয়া সংবাদ মাধ্যমত যেতিয়া এড্ৰেছ কৰি আছিলোঁ বহুত কেইবাৰ কথা ওলাওঁতে সি বুলি ওলাওঁতে বহুতখিনি গালিও খাইছোঁ, তাৰপিছত কৈছে এতিয়া আপুনি সি ক'ব নোৱাৰে, মানে মোৰ একচুৱেলি বহুত ধৰণৰ পৰা মোৰ মানে অব্লিগেশ্যন বুলিয়ে কওঁ, মৰেল অব্লিগেশ্যনত পৰি গৈছিলোঁ। কিন্তু আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আজি মোৰ তেওঁৰ লগত যেতিয়া চিনা পৰিচয় হৈছে তেতিয়া মোৰ বছৰ আছিলে 17 বছৰ বয়সত পাইছিলোঁ কটন কলেজত। মই 89-ত মেট্ৰিক পাছ আউট কৰি যেতিয়া কটনত সোমাইছিলো তেতিয়া সি কটনৰ GS আছিলে, তেতিয়াৰ পৰাই চিনাকি। আৰু তাৰ পৰাই আমি যেতিয়া জীৱনটো আৰম্ভ কৰিছিলো আমাৰ জীৱনটো কেতিয়াও আমাৰ কেৰিয়াৰ গ্ৰাফটোৱে হওক বা আমাৰ জীৱনটো কেতিয়াও প্লেইন ৰাস্তা নাছিল, যিহেতু ৰিণিকি ভূঞা সেই সময়ত অসমৰ এগৰাকী প্ৰতিষ্ঠিত উদ্যোগী যাদৱ চন্দ্ৰ ভূঞাৰ কন্যা, আৰু যেতিয়া হিমন্ত বিশ্ব লগ পাইছে তেতিয়া হিমন্ত ছাত্ৰ নেতা, আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত এগৰাকী অনিশ্চয়তাৰ মাজত থকা ৰাজনীতিবিদ, ৰাজনীতিবিদ পথাৰলৈ আহিলে, কিন্তু তেতিয়াও অনিশ্চয়তাৰ জীৱন, সেই বিবাহ পাশত আবদ্ধ হোৱাৰ সময়ত কিবা কিবি সমস্যা হৈছিল নেকি, মানে স্মুথ চেইলিং? মোৰ বিবাহখনটো একেবাৰে ৰাফ বুলিয়ে কৈছো। আৰু এটা খুব ডাঙৰ আমাৰ বিবাহৰ আগত এটা খুব ডাঙৰ কোৱেশ্যন মাৰ্ক আছিলে যে সি ব্ৰাহ্মীণ পৰিবাৰৰ হয় আৰু মই আহিছিলো কমপ্লিটলি আমাৰ সত্ৰৰ, আৰু সেনেকুৱা পৰিস্থিতিত আমাৰ দুইখন ঘৰে আমাক একচেপ্ট কৰা নাছিলে। তেতিয়া যিহেতু আমাৰ এটা বিয়াৰ আগতে আমি দীৰ্ঘ 10 বছৰ সময় এটা আমি দুয়োটাই ইটোৱে ইটোক আমি হাত ধৰি ধৰি আমি পাৰ কৰি আহিছোঁ, বিভিন্ন ঘাট প্ৰতিঘাত আমি পাৰ কৰি আহিছোঁ। আমি ডিচাইড কৰিলোঁ যে আমি বিয়াখন আমি ঘৰৰ পৰা ওলাই আহি আমি বিয়াখন পাতিম। সি এখন মাক দেউতাকক এখন চিঠি দিলে আৰু মই মোৰ মায়ে চকুৰ আগত দেখি আছে যে মই ছোৱালীজনী ঘৰৰ পৰা ওলাই আহিছোঁ, ইমান খং আছিলে যে এবাৰো থাক বুলি নকলে, যা তই গৈছ ওলাই যা ভগৱানে ভাল কৰিব বুলি মোক ওলাই পঠিয়াই দিলে। আৰু তাৰপিছত 3টা বছৰ মোৰ ল'ৰা ছোৱালী জন্ম হ'ল,
না মোৰ মা দেউতা আহিলে না হিমন্তৰ মা দেউতাক আহিলে মোৰ প্ৰথম ল'ৰা ছোৱালী হিমন্তৰ মাক দেউতাকে যেতিয়া আমাক আঁকোৱালি ল'লে তিনি বছৰৰ পিছত তেতিয়া মোৰ অলৰেডি ল'ৰা ডাঙৰ আৰু তাৰপিছত আমাৰ মানে লাহে লাহে আমাৰ যিটো পাৰিবাৰিক সম্বন্ধ সেই সম্বন্ধটো আমাৰ লাহে লাহে ষ্টেবল হৈ কিন্তু মোৰ মাৰ লগত আজিলৈকে সেই ৰিলেশ্যনটো ঠিক নহ'ল আৰু হিমন্তৰ মাকৰ লগত আহি পালো মোৰ মাৰ লগত এতিয়াও একচেপ্টেবিলিটো মোৰ দেউতাও ঢুকাই গ'ল দেউতাই মৰম কৰিছিলে সদায় আশীৰ্বাদ দিছিলে প্ৰথম এম এল এ হওঁতে কান্দিছিলো চবকে মিঠাইও খুৱাইছিলে কিন্তু অন্তৰৰ পৰা এইটো আছিলে মানে ক'ৰবাত এটা বাধা আছিলে আৰু এজনীয়ে ছোৱালী আছিলো চাৰিটা ল'ৰাৰ মাজত হয়তো এটা মনত এনেকে ওলাই অহাৰ কাৰণে খুব আঘাত পালে সেই আঘাতটো লৈ তাত তথাপিও এতিয়া যিমানখিনি পাৰিছো বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে যেতিয়া পাৰিবাৰিক জীৱন আৰম্ভ কৰিলে আৰম্ভণিখিনিত বহুত ঘাট প্ৰতিঘাত অতিক্ৰম কৰিব লগা হৈছিল বহুত ঘাট প্ৰতিঘাত আৰম্ভ কৰিব লগা হৈছিলে মানে যেতিয়া প্ৰথম আহিছো মই বিয়া হৈ আমি দিল্লী গুচি যাব লগা হৈছিলে ইয়াত থাকিব পৰা নাই কাৰণ আমাৰ গোটেই ফেমিলি আমাৰ প্ৰব্লেম আছিলে দিল্লীৰ পৰা আহিলোঁ মোৰ ল'ৰা জন্ম হ'ল ইয়াতে আহিলোঁ তেতিয়া সি এম এল এ আছিলে মই এবছৰৰ পিছত সোমাইছোঁ যেতিয়া মই সোমাইছোঁ নেকি মে' মানত সোমাইছোঁ জুনৰ 7 তাৰিখে আমাৰ মেৰেজ এনিভাৰ্চেৰী আছিলে তেতিয়া সি প্ৰথমবাৰৰ কাৰণে মন্ত্ৰী হ'ল মেৰেজ কৰিছো তেতিয়া প্ৰথমবাৰৰ কাৰণে সি এম এল এ হ'ল এম এল এ পৰা মন্ত্ৰী হ'ল আৰু তাৰপিছত আমাৰ যিটো জীৱনৰ পৰিক্ৰমা কাৰণ সেইখিনি সময়ত সি প্ৰথম নতুনকে এটা মন্ত্ৰী হৈছিলে ষ্টুডেণ্ট লিডাৰৰ পৰা এটা ট্ৰেঞ্জিশ্যনেল লাইফ এটা আৰু সেই সময়ত নিজকে নিজে সি এষ্টাব্লিছ কৰিব লগা হৈছিলে মই আছিলো কমপ্লিটলি মৰমত উঠি অহা ল'ৰা ছোৱালী চাব নাজানো কিবা কৰিব নাজানো এখন আৰু এনেকুৱা এখন ঘৰ আহি পাইছো য'ত আমি তিনিটা মানুহ আছিলো কিন্তু আমাৰ ওচৰে পাজৰে 30-40 মানুহ আমি একেলগে আছিলো সহবাস কৰি পেলাই আৰু হিমন্ত আহিয়ে কৈছে যে মই ইয়াতে কিন্তু এম এল এ হয় আমি জালুকবাৰীৰ পৰা মন্ত্ৰী এটা মানুহে যাতে বেয়া ব্যৱহাৰ নাপায় আৰু এটা মানুহে যাতে মোক কমপ্লেইন নকৰে তেতিয়া মই বুজি পোৱা নাই এইটো কি কৈছে কাৰণ মোৰ লাইফটো কমপ্লিটলি বেলেগ ধৰণৰ আছিলে সম্পূৰ্ণ এটা ট্ৰানজিশ্যনেল লাইফ এটা আছিলে তথাপিও চেষ্টা কৰি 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 তাৰপিছত ৰাতি যেতিয়া এদিন মই এতিয়াও মনত আছে ৰাতি শুইছো 1:30-2 বজাত ছাডেনলি ফোন কল এটা আহিলে তেতিয়া আমাৰ ৰাতি 2 বজাত কোনে কাবাৰ কাবাৰ কিবা দুৰ্ঘটনা হ'লে বিপদ আপদ হ'লে তেতিয়াহে ফোন কৰে মই চটমত খাই কাৰ কি হ'ল কৈছে নাই একো নহয় চবেই জানে মই 12:30 তাত ঘৰ আহোঁ এইটো নৰ্মেল ফোন কল তুমি শুই থাকা চ' এনেকে বহুত ধৰণৰ পাৰ্চনেলো হেৰিও তাৰমানে মই এইটো ঘাট প্ৰতিঘাত বুলি নকওঁ এইটো আমাৰ জীৱনৰ এটা চেলেঞ্জেছ বুলি ধৰি লৈছোঁ আৰু হয়তো সেনেকে কৰি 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 আজি এনেকুৱা এটা পৰ্যায়ত আহি পাইছোঁ যে যিকোনো পৰিস্থিতি সন্মুখীন কৰিব পৰা আমাৰ কেপেবিলিটি আহি গৈছে নাই এনেই বা আমি দেখিবলৈ পাইছো হিমন্ত বিশ্ব আমি সকলোৱে জানো খুব কৰ্মব্যস্ত অনবৰত ব্যস্ত থাকে কামত ব্যস্ত থাকে আৰু যিটো হিমন্তৰ যি লাইফ ষ্টাইল যিটো আমি জানো যে ৰাতি 2:30 নুশুৱে পাৰিবাৰিক জীৱন কিন্তু মই সদায় কৈ আহিছো হিমন্ত মানুহ সি খুব বেলেঞ্চড হয় ল'ৰাজন আৰু কেতিয়াবা সি এম এল এও হয় আকৌ সি আহিছে আকৌ তেখেত এম এল এ হয় এতিয়া বৰ্তমান অসমৰ মুখ্যমন্ত্ৰী হয় মোৰ এতিয়াও ক'লে মোৰ নিজৰ কিন্তু কেতিয়াও যিটো ফেমিলি লাইফ বুলি কয় কেতিয়াবা যদি সি ৰাতিপুৱা সোনকালে ওলাই যায় ৰাতি 2 বজাত আহি শুই থকা ল'ৰা ছোৱালী উঠাই খেলে
তাৰপিছত সি নিজে শুই যায় ল'ৰা ছোৱালীকেইটাৰ লগত মই জঁপিয়াই থাকিব লাগে সেইটো বেলেগ কথা কিন্তু অলপ সময় কিন্তু বেলেঞ্চ কৰিছিলে বছৰত এবাৰ হ'লেও আমি ফেমিলি ভেকেশ্যনত লৈ যায় আৰু একো নোৱাৰিলেও ৰাতি কি কৰে ল'ৰা ছোৱালী চব উঠাই ৰাতি 2:30 বজাত আমাক গুৱাহাটীখন কি কি কৰিছে য'ত কোনো প্ৰাণী নাই ঢেকুৰা কুকুৰৰ বাহিৰে একো দেখা নাপাওঁ কিন্তু আমি ফুৰোঁ গোটেই গুৱাহাটীখন ফুৰি ৰাতিপুৱা 4:30 বজালৈকে আমি ঘৰ আহি পাওঁ ল'ৰা ছোৱালী পিছফালে গাড়ীত শুই থাকে সি আৰু মই কথা পাতি পাতি বিভিন্ন ধৰণৰ 2:30 ওলাই যাওঁ এইটো আমাৰ এটা খুব এতিয়াও সিদিনাখন চিফ মিনিষ্টাৰ হোৱা দিনাখন ৰাতি মোক আকৌ লৈ গ'ল লৈ গৈ পেলাই 2:30 বজাত গৈছোঁ গৈ আমি গোটেইখন গুৱাহাটী আমাৰ এটা ৰুটে আছে আমি এনেকে গৈ গোটেই বজাৰ তৰজাৰ ঘূৰি আমি আহি 4:30 বজাত ঘৰ পাওঁহি এণ্ড দেট ইজ আ ভেৰি কোৱালিটি টাইম ল'ৰা ছোৱালীৰ লগতে হওক বা সি হওক সেইখিনি কিন্তু কৰি আহি আছে দেই সেইটো কমপ্লেইন মোৰ আজিলৈকে নাই সদায় অলপ সময় হ'লেও ঘৰত আহি তলত অফিচ কৰিলেও ওপৰত আহি এবাৰ চাই হ'লেও যায় সেইখিনি কৰে কিন্তু আজিলৈকে আৰু এনেই সাধাৰণতে সকলো দম্পতীৰ মাজত থাকে ঘাট পৰি ঘাট বা কিবা এনেকুৱা হয় কেতিয়াবা সেইটো টুক টাক লাগিয়ে থাকে এইটো টুক টাক হয়তো চাগে মানে আৰু এটা বস্তু সদায় হিমন্তক মানে কি হ'ল যেতিয়া মই পালো মই সদায় মেণ্টৰ হিচাপে পালো আৰু মানে কি হৈছে আৰম্ভণিৰ পৰাই আৰু প্ৰথম যেতিয়া জি এছ আছিলে মানে প্ৰথম মই কলেজত যেতিয়া সোমাইছিলো তেতিয়া মোৰ কিবা এটা চেঞ্জ কৰিব জানো হিমন্তদা মাতিছিলো তাৰপিছত সেই যে এটা লেভেল অফ ৰেচপেক্টনেছটো আছিলে সেই ৰেচপেক্টটো কিন্তু আজিলৈকে থাকি গ'ল লাগে মানুহৰ ফেমিলি মই এতিয়া নকওঁ যে একদম নালাগে বুলি ক'লো হয় বহুত কথা সৰু সূতা কিন্তু তাৰ ইমান ডিমাণ্ডছ নাই মানে নিমখ নোহোৱাকে যদিও মই কেতিয়াবা বনাই দিছো ভাল বুলি খাই থাকে কিন্তু এটাই খালি তাৰ হেৰি যে মই বনাই দিলে বা মই খোৱাখিনি দিলে বা মই কাপোৰটো দিলে খুব ভাল পায় সেই মৰমটো সি একচুৱেলি বিচাৰে সৰুৰ পৰা আৰু অকমান সৰু ল'ৰা ছোৱালীৰ নিচিনা খুব ঠেপেচটো আছে মুখ ফুলাই নামাতে অলপ সময় নিদিলে একো নকয় চাই থাকে সেইদিনাখন নিদিলা নহয় সেইকাৰণে এনেকুৱা কৰিছো বুলি কয় সেই তাৰ কাজিয়াটো সেইখিনি লেভেললৈকে তাতকে বেছি খুব আবেগিক না বাহিৰৰ পৰা দেখিলে এনেকুৱা এটা লাগে যে মানুহে ভয় খায় কি বা কিন্তু ওচৰৰ পৰা যোন মানুহে চিনি পায় সাংঘাতিক কোমল অন্তৰৰ মানুহ হয় আৰু এটা কথা মোৰ জানিব মন যায় যে বিতৰ্কৰে প্ৰায় হিমন্ত বিশ্ব শৰ্মাক ঘেৰি থাকে হিমন্ত বিশ্বই যিবিলাক কাম কৰে বহুত বিতৰ্কৰ সৃষ্টি কৰে তেওঁৰ কথাই বিতৰ্কৰ সৃষ্টি কৰে কামে বিতৰ্কৰ সৃষ্টি কৰে গতিকে এই বিতৰ্ক আৰু হিমন্ত বিশ্ব শৰ্মা কেনেকে ৰিণিকি ভূঞা শৰ্মাই কেনেকে তাৰ মাজত তাৰমানে মই প্ৰণতে এটা কথা কওঁ যেতিয়া মোক ভাবিছিলোঁ সদায় ইমান কণ্ট্ৰভাৰ্চি হয় তেতিয়া মই এদিন তাৰ এই শেষ কিতাপখন যেতিয়া ইণ্টাৰভিউ দি আছিলে কৌশিক ডেকা ইণ্টাৰভিউ লৈ আছিলে তেতিয়া মই এটা কথা কওঁতে মই সেই আনচাৰটো সিদিনাখন পাইছোঁ তেতিয়া সি কৈছে যে এই বিতৰ্ক সদায় তাৰ পিছফালে লাগি থাকে তেতিয়া আনচাৰটো ইমান সুন্দৰকে দিছে সেইদিনাখন হয়তো ময়ো আনচাৰটো পাইছো সি কৈছে যে আই ৱান্ট টু বি ৰিমেম্বাৰ্ড এজ এ পলিটিচিয়ান হু হেজ এ ভইচ আৰু এতিয়া সেইটো কা সন্দৰ্ভত সুধিছিলে তেতিয়া কৈছে মই একো নোকোৱাকেও মই চলাই নিব পাৰিলোহেঁতেন কিন্তু আজি মোৰ পিছত যেতিয়া প্ৰজন্মই আজি খুলি চাম যে অমুক মিনিষ্টাৰ থাকোঁতে কা হওঁতে হোৱাট ৱাৰ হিজ অপিনিয়নছ এণ্ড ভিউজ তাতে যদি কৈ দিয়ে যে এই মানুহজনে মুখেদি একো নামাতিলে তাৰমানে হিজ লাইফ এজ এ পলিটিচিয়ান এণ্ড ফুলফিলমেণ্ট টুৱাৰ্ডছ দ্য পিপল হেজ ফেইল্ড চ' সি কৈছে যে মই ভুল হ'ব পাৰোঁ মই মানে শুদ্ধ হ'ব পাৰোঁ কিন্তু যিটো মই বিলিভ কৰোঁ সেইটো কোৱাটো মই উচিত বুলি ভাবোঁ সেইটো পিছুৱাই অহা নাই আৰু সেইটো যদি পিছুৱাই আহে আৰু নিজৰ ভিউজ এণ্ড অপিনিয়ন যদি পাব্লিকৰ আগত নাৰাখে তেতিয়াহ'লে হি উইল ফেইল এজ এ পলিটিচিয়ান এণ্ড হি মানে হি অলৱেজ বিলিভছ দেট হিজ ভিউজ মাইট বি ৰাইট এণ্ড মাইট বি ৰং ভিউজটো হি শ্বুড বি দেৰ এণ্ড এজ এ পাব্লিক চাৰ্ভেণ্ট এজ এ ডেডিকেশ্যন টুৱাৰ্ডছ দ্য পাব্লিক হি ইজ এণ্ড ইট ইজ ভেৰি নেচেচেৰি দেট মানুহ ডাম হৈ পিছভুমুখী থকাতকৈ সেনেকুৱা মানুহ স্থিতি নাই স্পাইনলেছ হয় সদায় তোমাৰ মানুহে ক্ৰিটিচাইজ কৰিব ভালো কৰা বেয়াও কৰা কিন্তু সদায় ভিউজটো আগত ৰাখি যাবা তাৰপিছতে তোমাৰ কাৰেকশ্যনখিনি হয় লাইফত কেতিয়াবা ৰিণিকি ভূঞা শৰ্মাই কয় নে যে এইটো তোমাৰ ভুল হৈছে নহয় এনেকে যোৱা এইটোহে কৰা উচিত আছিলে তুমি কিয় এনেকে কৈছা এনেকুৱা কথা কয় মই কওঁ
মই কিন্তু যেটা দেখো মই কেতিয়াবা কওঁ এটা সিদিনাখনো কৈছো যে তুমি চিফ মিনিষ্টাৰ হ'লা ইউ উইল বি চাৰাউণ্ডেড বাই চাইক'ফেন্স হা চ' ইট ইজ বেটাৰ ইউ কিপ ইয়'ৰ হেড অন ইয়'ৰ শ্বল্ডাৰ্ছ ৱাইল ডুইং ইট কাৰণ চবেই এতিয়া ইয়েছ ছাৰৰ বাহিৰে হয়তো তোমাক ক'বলৈ ভয়ো খাব কিন্তু ইউ শ্বুড বি অপেন টু ক্ৰিটিচিজমছ এণ্ড দেট ইজ দেট টু হেল্ডি ওৱানছ হুইচ উইল মেক ইউ ইয়'ৰ ষ্টেট অফ মাইণ্ড হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী হ'ব বিচাৰিছে এইটো আজি নহয় বহুত দীৰ্ঘদিনীয়া সপোন তেতিয়া কংগ্ৰেছত থাকোঁতেও সকলোৱে জানিলে হিমন্ত বিশ্ব শৰ্মা এটা সপোন আছে মুখ্যমন্ত্ৰী হ'ব এতিয়া পৰৱৰ্তী সময়ত পুনৰ এই কথাৰ চৰ্চাত আছিল বাৰম্বাৰ আনকি মই নাই মই এইটো আমাৰ পৰা তাজ বিমান দাত যিটো অনুষ্ঠান আছিল যিটো কচি ৰেখাই খুলিছিলে মই এতিয়া হিমন্ত বিশ্ব শৰ্মাক খুলিছোঁ কাৰণ মই হিমন্ত বিশ্ব শৰ্মাক হাফ পেণ্ট পিন্ধি যেতিয়া ৰাজনীতি পথাৰত মানে ছাত্ৰ আন্দোলনত আছিলে অসম আন্দোলনত তেতিয়া মই দেখিছোঁ যে কেনেকৈ মানুহক কথা কয় কথাৰে মানুহ মোহিত কৰে সেই হ'ব ছাৰ ক্লাছ ছেভেন মানত পঢ়ি থাকোঁতে মানুহক দহ ফিলত হাজাৰ হাজাৰ মানুহক তেওঁ মন্ত্ৰমুগ্ধ কৰি পেলাইছিলে গতিকে মই সেইদিনো সেই কথা এটা ফুৰিছিলে মুখ্যমন্ত্ৰী হোৱাৰ বাহন কিন্তু এতিয়া মুখ্যমন্ত্ৰী হৈ গ'ল আৰু এতিয়া এনেকুৱা লাগিছে খুব ৰিলেক্স মই দেখিছোঁ যিখিনি মই সেইদিনা আমাৰ এন কে ডি বি অফিচত আহিছিলে যথেষ্ট ৰিলেক্স হৈ আছে কি কয় মানে সেই বিষয়লৈ মই সুধিছিলোঁ কাৰণ মই যেতিয়া মই কৈছোঁ তাক যেতিয়া মই 17 বছৰ বয়সত পাইছিলোঁ তেতিয়া মোৰ মায়ে কৈছিলে ইশ্ৰাম মানে মোৰ ইমান ধুনীয়া ছোৱালীজনী সেনেকৈ ক'লে তাৰপিছত সদায় ভাবে যে জোঁৱায়েকটো সদায় মানে এটা ষ্টেজত আৰু আমাৰ ফেমিলি গোটেইখিনি আই এছ অফিচাৰ আছিলে ডি জি পি আছিলে গোটেইখিনি আমাৰ চ' গতিকে মোৰ মাৰ চৰকাৰী বিষয়া আছিলে প্ৰফেচাৰ ডক্টৰ আছিলে চ' ৰাজনীতিবিদ কোনো নাছিলে আৰু বিশেষকৈ সেইখিনি সময়ত এটা অনিশ্চয়তা আছিলে যে সি কি হ'ব তেতিয়া মায়ে সুধিছে যে ঠিক আছে তই তোক আমি ইমান পঢ়ালোঁ মেলিলোঁ ডাঙৰ কৰিলোঁ এতিয়া তই ঠিকে আছে তই ভাল পাইছ তই বিয়া হ'ব খুজিছ কিন্তু কি হ'ব ভৱিষ্যতেতো আমিওতো ছচাইটিক ক'ব লাগিব যে মোৰ ছোৱালীজনী হা তেতিয়া মই এদিন মই হিমন্তকে সুধিলো মই চ' হেৰি মাহঁতে সদায় এনেকে গালি পাৰি থাকে সুধি থাকে কি ক'ম কোৱা সি কৈছে তোমাৰ মাক কৈ থৈ আহাচোন যে মই চিফ মিনিষ্টাৰ হ'ম বুলি মই অলপ দেৰি মই কৈছো কি ক'লে বুলি বহুত দেৰি 10 মিনিটমান থৰ লাগি চাই আছিলো তাৰপিছত মই কৈছো গাৰ্লফ্ৰেণ্ডক ইমপ্ৰেছ কৰিবলৈ কৈছে নে কিহৰ কাৰণে কৈছে এইটো মই 17 মই তেতিয়া কমচে কম 18 বছৰ আছে এবছৰৰ পিছত যেতিয়া মোৰ মাহঁতে দেখা পালে যে ই কি হ'ব তই ইমান ধুনীয়া ছোৱালীয়া ছোৱালী তই কি কৰিবি তাৰ লগত বাকীখিনি তাৰ মানে গতি কি হ'ব নহঁতৰ জীৱনৰ ঠিক আছে তহঁতি ভাল পাইছ আমাৰ ক'বলৈ একো নাই কিন্তু কিবা এটাতো মানুহক ক'ব লাগিব ন কি হ'ব বুলি তেওঁ সুধিলো গৈ পেলাই কি হ'বা কৈছে যে তোমাৰ মাক কৈ থৈ আহা মই চিফ মিনিষ্টাৰ হ'ম বুলি মই বহুত দেৰি থট মত খাই মুখলৈ চাই আছো ই মোক ইমপ্ৰেছ কৰিব ক'লে সঁচা ক'লে নে মিছা ক'লে মই সেইখিনি সময়ত অলপমান দেৰি মই হ'ব হ'ব বুলি কৈ পেলাই গুচি আহিছো ইফালেও মৰণ সিফালেও মৰণ মাজতে সেইকাৰণে সেনেকে তেতিয়া মই সেইদিনাখন কৈছো যে মোক 17 বছৰ বয়সতে মই ঠিক তেতিয়াই মোক কৈছিলে কেতিয়া আজি যেতিয়া চকীত বহি আছে আজি লাগিছে মই চ' সি যিটো কৈছিলে তাৰ এম্বিশ্যনটো তাৰমানে তেতিয়াৰ পৰা আছিলে আৰু সি সদায় সেই এম্বিশ্যনটো লৈয়ে কাম কৰি গৈ থাকিলে লং ছিৰিজ হয় এতিয়া কেতিয়াবা যেতিয়া সংবাদ মাধ্যমত ব্যাপক সমালোচনা হয় হিমন্ত বিশ্ব শৰ্মাক লৈ পেলাই তেওঁৰ কাম কাজক লৈ পেলাই তেতিয়া কেতিয়াবা নিজৰ মনতো কেতিয়াবা প্ৰতিক্ৰিয়া হয় কাৰণ সংবাদ মাধ্যমৰ মাজত যুদ্ধ বোধ হৈ যায় দুখ লাগে কিন্তু এটা লেভেললৈকে বেয়াও লাগে খুব বহুত ভুল বুজে তাৰ মানে সি হয়তো বহুতখিনিত কথাটো মাল্টিপ্লাই হৈ কিবা হৈ যায় আৰু আৰু সি যিখিনি কয় কিন্তু মানে ভুল বুজাটো সেইটো কিন্তু কনফাৰ্ম মানে বহুতখিনি ভুল বুজাবুজিৰ মাজত আৰু কণ্ট্ৰভাৰ্চিটো হৈ গৈ কিনে কথাটো একৰ পৰা গৈ এশলৈ গুচি যায় ন সেই বস্তুটো তাৰ বহুতখিনিত কিন্তু তাৰ হেৰিখিনি আছে কিন্তু খুব কৰ্ম তৎপৰ কাম বহুত কৰিব পাৰে দিনে নিশাই দিয়ে মানে ৰাতিও নোখোৱাকে বহুত সময় কম কৰি পেলাই কাম কৰিব পাৰে তাৰমানে কামৰ তাৰ এইটো আজিৰ নহয় মই আজি ষ্টুডেণ্ট লিডাৰ হৈ থাকোঁতেও দেখিছোঁ ডেলিভাৰী সদায় মই কেতিয়াবা জোকাওঁ তুমি দেখোন মেকড'নেলৰ ডেলিভাৰী মেনটো নিচা 30 মিনিটছত গৈ আহি পাই যোৱা তেতিয়া কি কৈছা মই যে একদম 30 মিনিটছ 1 মিনিট দেৰি হ'লে অৰ্ডাৰ কেঞ্চেল টাইপ কাম কৰা দেখোন তাৰমানে হি একচুৱেলি হি লিভছ টু হিজ কমিটমেণ্ট যেনেকে 30 মিনিটৰ ভিতৰত অৰ্ডাৰটো আহি পাব লাগে সি কাম এটা হাতত দিলে লগে লগে নোহোৱালৈকে
আপুনি মানুহে যেতিয়া মই মাজে মাজে কওঁ টোপনিতে কি আনচাৰ দিব গম নোপোৱা, সেইকাৰণে ৰাতি চাৰিটাত ফোন নকৰিবা, চাৰে তিনিটা নাই নাই বুলি কৈ পেলাই একদম লম্বা ডিস্কাশ্যন কৰি থাকে। সিফালৰ তোৱে শুইছে নে উঠিছে সেইটো খবৰ নাই, কিন্তু নিজৰ কামটো পুৰা কৰি লৈ যায় সেইখিনি। কিন্তু কৰে এবাৰ সিফালেও পাওঁ, হিমন্তক ইন দ্য মিন টাইম চিনি পোৱা হৈছে যে কামটোৰ প্ৰতি ছিৰিয়াছ, সেইকাৰণে মানে আনচাৰখিনিও টোপনিৰ পৰা অলপ হ'লেও মই মানে মোৰ কেতিয়াবা বেয়া লাগে, মই চো তোমাৰ নিচিনাটো চব নহয় নহয়, মানুহটো শুৱে আৰু চবৰে ঘৈণীয়েক চৈনীয়েক আছে খেদি দিব ঘৰৰ পৰা, কিন্তু এইখিনি কিন্তু আজিলৈকে টাচত এতিয়াও ৰাতি চাৰে তিনিটা বজাত উঠাই পেলাই এইখিনি কওকচোন কভিডৰ কি হ'ল, এইখিনি কওকচোন ভেকচিন কি হ'ল, এইখিনি পুৰা মেইনটেইন ৰাখে খবৰ পুৰা ৰাখে আৰু প্ৰচণ্ড ষ্টেমিনা মানে আমি দেখিবলৈ পাইছো যে তেওঁ এইবাৰ নহয় আগতেও দেখিছো যে নিৰ্বাচনী সভাত যেতিয়া যায় তেওঁ নাচি বাগি তেওঁ মানে যিটো উদ্যমত তেওঁ তাত প্ৰচাৰ চলায়, ক'ৰবাত 25 কিলোমিটাৰ 30 কিলোমিটাৰ চাইকেল চলাইছে, ক'ৰবাত গৈ তেওঁ অসংখ্য হাজাৰ হাজাৰ মানুহৰ মাজত তেওঁ ভাষণ দিছে, আৰু একেদিনাই ধৰক আজি এই বোলে মাজুলীত গ'ল, তাৰ পৰা গ'ল লখিমপুৰ, তাৰ পৰা গ'ল গোৱালপাৰা, এনেকে গোটেই অসমখন ঘূৰি ফুৰে, গতিকে কষ্ট সাংঘাতিক কৰিব পাৰে। এইটো একচুৱেলি মই কওঁ, এইটো যদি সাংঘাতিক পেচনটো নাথাকে সেইটো নোৱাৰে, আৰু সেইটো তাৰ পেচন আৰু মনৰ জোৰ যিটো আপোনাৰ এইটো এনাৰ্জিলৈকে কনভাৰ্ট হৈছে মুখ্যমন্ত্ৰী আৰু এনাৰ্জি, আৰু সেই এনাৰ্জিটো কিন্তু আচৰিত, আৰু মানে যিটো তাৰ কামৰ প্ৰতি যিটো পেচন বুলিয়ে কৈছো। আৰু মোক চবেই সোধে, মোৰ ল'ৰাই সোধে যে মোৰ চব পাপাৰ ভাগৰ নালাগে নেকি, মোৰ চব পাপাৰ সেইটো হৈছে ড্ৰিম আৰু পাপাৰ এইটো হৈছে পেচন, আৰু যেতিয়া মানুহৰ কামৰ প্ৰতি পেচনটো থাকে তেতিয়া বাকী দুখ ভাগৰ কষ্ট চব নাইকিয়া হয়, এণ্ড দেট ইজ ইয়ৰ ফাদাৰ। যিটো ৰিণিকী ভূঞা শৰ্মাই ক'লে যে গাৰ্লফ্ৰেণ্ডক ইমপ্ৰেছ কৰিবৰ কাৰণে হওক বা কিবা কাৰণত তেওঁ কৈছিলে যে মই মুখ্যমন্ত্ৰী হ'ম সেইবুলি কৈ দিবা, মোক কৈছে তোমাৰ মাক গৈ কৈ থৈ আহাগে যোৱা। আৰু এতিয়া যেতিয়া মুখ্যমন্ত্ৰী হ'ল আহি পেলাই মাতা, কিন্তু মোৰ মাৰ অসুস্থ আছিলে আহিব নোৱাৰিলে, কিন্তু আশীৰ্বাদ সদায় আছে তাৰ প্ৰতি। ৰিণিকী ভূঞাৰ লগত হিমন্ত বিশ্ব শৰ্মাৰ যিটো সম্পৰ্ক আমি আৰু কথা পাতিম, কিন্তু অকল ৰিণিকী ভূঞা নিজেও এগৰাকী মই কৈছো আৰম্ভণিতে এগৰাকী উদ্যমী মহিলা, তেখেতে বহুতবিলাক এণ্টাৰপ্ৰিনৰিয়েল ভেঞ্চাৰ্ছ কিছুমান কৰিছে, মই সেইখিনিলৈ যাম। তাৰ আগতে মই ৰিণিকী ভূঞাৰ তেওঁ এসময়ত সুদক্ষ টেনিছ খেলুৱৈ আছিলে, ৰাষ্ট্ৰীয় পৰ্যায়ৰ টেনিছ খেলুৱৈ আছিলে, অসমক প্ৰতিনিধিত্ব কৰিছে বাহিৰত, সেই জীৱনটোৰ বিষয়ে জানিব বিচাৰিছো। আৰু স্কুলিং ছেণ্ট মেৰিজ স্কুল, মই ছেণ্ট মেৰিজ কনভেণ্ট, তাৰপিছত মই ছেণ্ট মেৰিজ কনভেণ্টৰ পৰা মই কটন কলেজ, তাতে মই মাষ্টাৰ ডিগ্ৰী কৰিছো পলিটিকেল ছায়েন্সত, তাৰপিছত মই এল এল বি, মই লয়াৰো হয়, এল এল বিও আছে, এল এল বিও আছে, মই বাৰ কাউন্সিল অফ ইণ্ডিয়াত মোৰ ৰেজিষ্ট্ৰেশ্যনো আছিলে। কিন্তু আমি যেতিয়া বিয়া হলো, বিয়া হোৱাৰ মই প্ৰথম দুবছৰ ঘৰত কৰিলোঁ, বিয়া হোৱাৰ পিছত যেতিয়া হিমন্ত তালৈ আহিলোঁ মোৰ ফাইনেল ইয়াৰ লটো দিবলৈ থাকিলে, তাৰপিছত মই দিল্লীৰ পৰা ঘূৰি অহাৰ পিছত বাচ্চা হাতত আছিলে, হিমন্ত মই যেনেকৈ কৈছোঁ মোৰ সদায় মেণ্টৰ আৰু ফাদাৰ ফিগাৰ গাৰ্জেন, আহি পেলাই কৈছে তোমাৰ অমুক তাৰিখে ল পৰীক্ষা আছে, তুমি এটা কিতাপ লৈ পঢ়া। এতিয়া কিতাপ লৈ পঢ়ি পেলাই হাতত বাচ্চা, চকুত চশমা টানি দিয়ে, কৈছে মই নাজানো পঢ়া পাছ কৰা কেনেকৈ কৰা মই নাজানো, কিন্তু পাছ কৰিব লাগিব। তাৰপিছত আৰু বাচ্চা হাতত লওঁ চশমা পেলাই কান্দে, 30 দিন হাতত আছে, সি সদায় মোৰ প্ৰত্যেক পৰীক্ষাৰ আগত হায়াৰ ছেকেণ্ডেৰীৰ পৰা সদায় নোটছ ডিক্টেট কৰি দিয়ে, লিখি দিয়ে, তাৰপিছত কি কি পঢ়িব লাগে, মই পঢ়ি পেলাই খুব বেয়া পাইছিলোঁ, সি কৈছে পঢ়া শুনা নকৰি। তাৰপিছত যেতিয়া আহে মই চোন মানুহে বয়ফ্ৰেণ্ড আহে ইয়াতে পঢ়াবলৈ আহে নেকি, সি কৈছে এইচব কথা কৈ নাথাকিবা, এম এৰ আগতো পঢ়া, আহি পেলাই মোৰ ইকনমিক্সৰ নোটছ দিয়ে, পলিটিকেল ছায়েন্সৰ নোটছ দিয়ে, লিখা পঢ়া মাৰ্ক কৰি দিয়ে, পিছদিনাখন আকৌ সুধিবলৈ আহে কৈছে নাই মুখস্থলৈ, মানে বহুতখিনি একেলগে জীৱনটো পাৰ হৈছো। আৰু সেই লৰ সময়টো তাৰপিছত তেনেকে গোটেই মোক কং আনি দিলে যে বাচ্চা আছা কিন্তু তোমাৰ এইটো নহব, লৰ এখিনিখিনি পঢ়া, এনেকে এনেকে পঢ়া, গোটেইখিনি দেখাই দিলে, পঢ়িলো পাছো কৰিলো অৱশ্যে, এতিয়া তাৰপিছত বাৰ কাউন্সিলত এনৰোলো হ'ল। বঢ়িয়া,
আৰু টেনিছ খেলিছে মই টেনিছ খেলিছিলোঁ টেনিছ মোৰ আৰম্ভণি কৰিছোঁ ক্লাছ ফাইভৰ পৰা আৰু তাৰপিছত ছিক্সত ষ্টেট ছিলেকশ্যন পালোঁ তাৰপিছত অল আছামতো বহুতকেইটা মানে আছাম চেম্পিয়ন হেৰি ডাবলছত আছিলে ছিংগলছত ৰাণাৰ আপ আছিলে তাৰপিছত মই চাৰিবাৰ নেশ্যনেলছ ৰিপ্ৰেজেণ্ট কৰিছোঁ লক্ষ্ণৌত আমি অল ইণ্ডিয়া ৰাণাৰ আপ আছিলোঁ নেশ্যনেল টেনিছত তাৰপিছত কলেজত আহি কলেজতো চেম্পিয়ন চেম্পিয়ন বহুত কিবাৰ হ'লোঁ তাৰপিছত হিমন্তই মানে পিছত সি অকণমান ক'লে যে তুমি অকণ পঢ়াত কনচেনট্ৰেট কৰা তাৰপিছত আৰু মোৰ মায়েও সদায় কয় অসমত খেলি ষ্টেফিগ্ৰাফ নহয় সেইকাৰণে পঢ় গতিকে আৰু আমাৰ যিটো অসমৰ এটা জেনেৰেল ট্ৰেণ্ড এটা থাকে যে পঢ়া শুনাটোহে মানুহৰ যিটো আজিকালি কনচেপ্ট হৈছে যে 360 ডিগ্ৰী হলিষ্টিক এডুকেশ্যন তেতিয়া আমাৰ দিনত নাছিলে চ' গতিকে পঢ়া শুনা কৰ ভালকে দৰা এটা লৈ বিয়া কৰা ভালকে পঢ় চ' তাৰপিছত আৰু লাহেকৈ বাস্কেটবল খুব খেলিছিলো স্কুলত আৰু বাস্কেটবল খুবেই ভাল পাইছিলো পিছতো আমাৰ যেতিয়া টেনিছত আমাৰ নেশ্যনেল কেম্পছবিলাকৰ আগত সেই বেক বা হাইট এক্সাৰচাইজবিলাকৰ কাৰণে বাস্কেটবল এক্সাৰচাইজ আছিলে তেতিয়াও খেলা আছিলে সেইটো বৰ্তমানো ৰিণিকী ভূঞা শৰ্মা গুৱাহাটী লন টেনিছ এছ'চিয়েচনৰ উপদেষ্টা মুখ্য উপদেষ্টা আছে আৰু কিয় টেনিছ খেলে এতিয়া মাজে মাজে ভাবো খেলো বুলি যাওঁ কিন্তু সময়টো সেনেকে মিলাব পৰা নাই এতিয়া যিহেতু মানে আমি যিটো ইমান দহটা বছৰ পৰিক্ৰমা যিটো আমাৰ আজি এটা আমি এটা বিশেষ নিজৰ নিজৰ এচিভমেণ্ট বুলিয়ে ক'ব পাৰোঁ এতিয়া লাহেকে ভাবিছো আকৌ এবাৰ পুৰণা হেৰিত যাম বুলি ভাবিছো এতিয়া যিটো বাকীখিনি কামৰ কথা পাতোঁ কিন্তু তাৰ আগতে মই যিটো ৰিণিকী ভূঞা শৰ্মা এটা অসমৰ জনপ্ৰিয় সংবাদ মাধ্যমৰ স্বত্বাধিকাৰী পাঁচটা চেনেল আমাৰ পাঁচটা চেনেল আৰু এখন নিউজ লাইভ আমাৰ নিউজ লাইভ ৰংটো হৈছে আমাৰ এতিয়া অসমৰ ভিতৰতে আটাইতকৈ নৰ্থ ইষ্ট বুলিয়ে কৈছোঁ আটাইতকৈ ডাঙৰ প্ৰডাকশ্যন হাউচ তাৰপিছত আমাৰ আছে ৰামধেনু যিটো অসমৰ প্ৰথম মিউজিক মিউজিকেল চেনেল তাৰপিছত ইন্দ্ৰধনুটো আছে য'ত আমি এতিয়া বৰ্তমান মিউজিক চিনেমা এনেকৈ দিছোঁ আৰু নৰ্থ ইষ্ট লাইভটো আমি আজি আৰম্ভ কৰিছোঁ আজি দুবছৰ তিনিবছৰ আগতে এইটো কিন্তু আমি এটা বেলেগ পৰ্যায়ত লৈ গৈছোঁ এইটো আমি এণ্টায়াৰ নৰ্থ ইষ্টলৈকে লৈ গৈছোঁ আমাৰ ৰিপাব্লিক টিভি আমাৰ কণ্টেণ্ট পাৰ্টনাৰ হিচাপে আছে আৰু ইয়াতে আমি জৰ্ণেলটো হিন্দী আৰু ইংলিছ আছে নিয়মীয়া বাৰ্তাখন আমাৰ দৈনিক বাতৰি কাকত আৰু আইনা জীৱনৰ বুলি এখন আমি মেগাজিন উলিয়াওঁ মাহেকীয়া এখন মেগাজিন উলিয়াওঁ যিটো হাই লাইফষ্টাইল ডেফিনেশ্যন কৰে বেচিকেলি আমি উইমেন অৰিয়েণ্টেড এতিয়া আৰু কিবা ভৱিষ্যত পৰিকল্পনা যে এই যিটো সংবাদ মাধ্যমটাক আৰু বিস্তাৰ ঘটোৱাৰ এতিয়া যিহেতু আমাৰ যিটো সংবাদ মাধ্যমৰ যিটো 360 ডিগ্ৰী আমি ৰেডিঅ'লৈকে গ'লে আমাৰ ফুল ষ্টপ হ'ব বুলি ভাবোঁ কিন্তু এতিয়ালৈকে ভবা নাই কাৰণ সেইটো এটা কমপ্লিটলি ডিফাৰেণ্ট এটা জনৰ বা তাৰ টেকনিকেলিটি অকণমান ছাৰ্ভে এটা কৰি হয়তো কেতিয়াবা এটা এফ এম থাকিলে বেয়া নহয় কিন্তু সেইটো হয়তো চাগে এতিয়া অকণমান এবাৰ ভেঞ্চাৰ কৰি চাম ছাৰ্ভে কৰি চাম যদি ফিজিবিলিটি সেইটো এটা ইচ্ছা এটা আছে যে 360 ডিগ্ৰী ক'ব পাৰোঁ ৰিণিকী ভূঞা শৰ্মাৰ বিষয়ে আৰু কথা পাতিম আৰু বিশেষকৈ তেখেতে আদ্যা আদ্যা নামৰ এটা চেনিটেৰি নেপকিনৰ ব্ৰেণ্ড কৰিছে যিটো ব্ৰেণ্ডে ইতিমধ্যে এক প্ৰকাৰ যিসকল আৰ্থিকভাৱে স্বচ্ছল নহয় তেওঁলোকৰ মহিলাৰ কাৰণে যিটো কৰিছে খুব সুন্দৰ পদক্ষেপ তাৰ লগতে তেখেতে বিভিন্ন ব্যৱসায়িক কৰিছে যিবিলাকে তেওঁ বহু মহিলাক বহু এনেকুৱা দৰিদ্ৰ পৰিয়ালৰ পৰা লোকক তেওঁ সংস্থাপন দিব বিচাৰিছে সেই তেখেতৰ যিবিলাক আইডিয়া আছে সেইবিলাক বিষয়ে কথা পাতিম কিন্তু তাৰ পূৰ্বে আমাৰ বিশেষ অনুষ্ঠান এন কে দৰবাৰ লৈ লৈছোঁ খন্তেক সময়ৰ বাণিজ্যিক বিৰতি Shoot, slide, repeat. Super hit, pull. Shoot, slide, repeat. Push, jump, glow. Repeat. Yellow diamond rings give back his heart. All super hit toys. This be super hit. Toys be super hit.
সোনা বাথ ফিটিংস ই কেৱল এটা নাম নহয়, ই এক বিশ্বাস, এক পৰম্পৰা। ককা দেউতাৰ পৰা দেউতালৈ আৰু দেউতাৰ পৰা আমালৈকে চলি আহিছে এই পৰম্পৰা। সুদীৰ্ঘ 50 বছৰে আমাৰ জীৱনৰ লগত জড়িত হৈ আছে এই বিশ্বাস। সোনা বাথ ফিটিংস এক বিশ্বাসযোগ্য পৰম্পৰা। নকলৰ পৰা সাৱধান, সোনা বাথ ফিটিংসৰ আসল লোগো চাইহে ক্ৰয় কৰিব। ঘৰ আমাৰ ঘৰ, যি সকলো দেখা পায় সেই ককা দেউতাৰ ভাওদি কাহিনী শুনোৱা। পাকঘৰত মাৰ হাতৰ লাড়ু আৰু আইতাৰ হাতৰ পকৰীত সংগোপনে আক্ৰমণ চলোৱা। ঘৰৰ চকুৰ পৰা একো সাৰি নাযায়, ই সকলোকে আপোন কৰি ৰাখে নিজৰ প্ৰতিটো স্পন্দনত। যেতিয়া ঘৰ সজা হয় হেলদি চিমেণ্টেৰে, অমৃত চিমেণ্ট, শুনক নিজৰ ঘৰৰ স্পন্দন। এইবোৰ কি হৈছে ৰে বন্ধু? মাটিৰ অপলেবতা সমাইছে। ভাল ফচল পাবলৈ হলে লাগে সিলভানৰ পুষ্টি, ফচলৰ জান সিলভান। পৰিয়ালৰ স্বাস্থ্যৰ বিষয়ে সদায় নজৰ ৰাখিব লাগে, খোৱাটো সোৱাদ ৰান্ধিব লাগে, অলপ ভাল মছলা নহ'লে কি চলে? মছলাত আছে বহুতো ভেষজ গুণাগুণ যি শৰীৰ আৰু স্বাস্থ্যৰ কাৰণে ভাল। মছলা খাওক কিন্তু সঠিক পৰিমাণত খাওক। এভৰিডে স্পাইচেছ, খাটি আৰু বিশুদ্ধ মছলা, সোৱাদে মজবুত ৰাখে। সোনা বাথ ফিটিংস ই কেৱল এটা নাম নহয়, ই এক বিশ্বাস, এক পৰম্পৰা। ককা দেউতাৰ পৰা দেউতালৈ আৰু দেউতাৰ পৰা আমালৈকে চলি আহিছে এই পৰম্পৰা। সুদীৰ্ঘ 50 বছৰে আমাৰ জীৱনৰ লগত জড়িত হৈ আছে এই বিশ্বাস। সোনা বাথ ফিটিংস এক বিশ্বাসযোগ্য পৰম্পৰা। নকলৰ পৰা সাৱধান, সোনা বাথ ফিটিংসৰ আসল লোগো চাইহে ক্ৰয় কৰিব। খন্তেক সময়ৰ বিৰতিৰ পিছত পুনৰ উভতি আহিছো এন কে টিভিৰ বিশেষ অনুষ্ঠান এন কে দৰবাৰ মজিয়াত। আজিৰ দৰবত আমি কৈছো যে ইতিমধ্যে আমাৰ অসমৰ এগৰাকী সকলোৰে পৰিচিত ব্যক্তি আছে, যিগৰাকী ব্যক্তি সাধাৰণতে সংবাদ মাধ্যমৰ আঁৰত থাকে, সংবাদ মাধ্যমৰ সন্মুখত নাই, আৰু হয়তো এইটো পোন প্ৰথমবাৰ আমাৰ ইণ্ডিকি ভূঞা সমাৰ তেখেতৰ মুখেৰে জানি, হয়তো তেখেতে সংবাদ মাধ্যম দিয়া এইটোৱে হয়তো পোনপটীয়া পূৰ্ণ দৈৰ্ঘ্যৰ ইণ্টাৰভিউ হ'ব। প্ৰথমবাৰৰ কাৰণে আহিছে ইণ্ডিকি ভূঞা সমা সংবাদ মাধ্যমৰ আগত, বহু কথা খোলচাভাৱে ক'লে। আৰু মই বিৰতিৰ পূৰ্বে কৈছিলোঁ যে তেওঁলোকে কিছুমান উদ্যোগ লৈছে, আচলতে কেনেকুৱা উদ্যমী মহিলা বুলি কৈছিলোঁ, মই সেই বিষয়ে অলপ জানিব বিচাৰিম। যিটো ইতিমধ্যে দুখন চাহ বাগিচা কৰিছে, এখন কাঞ্চনজুৰি, এখন ৰাধাকৃষ্ণ টি ষ্টেট, আৰু টি টুৰিজিমৰ এটা অনন্য তেওঁলোকে কনচেপ্ট লৈ আগবাঢ়িব বিচাৰিছে, যে এই টি টুৰিজিমৰ জৰিয়তে তেখেতে বহু লোকক সংস্থাপন দিব বিচাৰিছে। আৰু তাৰ লগতে তেওঁ এটা সম্পূৰ্ণ খুব ধুনীয়া পৰিকল্পনা যে 10,000 আৰ্থিকভাৱে স্বচ্ছল নোহোৱা মহিলা তেওঁলোকে সংস্থাপনৰ চিন্তা কৰি আছে, মই সেই বিষয়ে জানিব বিচাৰিছোঁ। আচ্ছা, এইটো আমাৰ যিটো এন জি অ' দ্য গল্ডেন ট্ৰেডছ অফ আসাম, আজি 4 বছৰ আগতে আমি আৰম্ভ কৰিছিলোঁ। আৰু এইটো গল্ডেন ট্ৰেডছ অফ আসামৰ যিটো মেইন উদ্দেশ্য হৈছে ডেট ইট ইজ এ ৰিভাইভেল অফ আৰ ট্ৰেডিশ্যনেল কালচাৰ, যিটো মুগা, অসম বুলি ক'লে মানুহে মুগা বুলি চিনি পায়, কিন্তু লাহে লাহে মুগাটো লুপ্ত পাই গৈছে। আৰু লুপ্ত পাই যোৱাৰ কাৰণে আৰু মুগা, যিসকল মুগা শিপিনী আছে, সেই শিপিনী এটা বিশেষ ক্লাষ্টাৰ এটাই কৰে। আৰু যিহেতু মুগাটো বিভিন্ন জৰিয়ত মিডলমেন হওক বা তাতে হেৰি হওক, আৰু লাষ্টত কি হৈছে, যিসকলে মুগা বনায় আৰু যিসকলে মুগা বেচে, তাৰ মাজত এখন খুব ডাঙৰ ব্ৰিজ এখন হৈ গৈছে, যিটোৰ ফলত মুগাটো আমাৰ ট্ৰেডিশ্যনটো হেৰাই গৈছে। চ' আমি তাতে এতিয়া আমি ৰিভাইভ কৰিবৰ কাৰণে আমি গল্ডেন ট্ৰেডছ অফ আসাম আমি সোমাইছোঁ। আৰু ইয়াতে যিটো মই কনচেপ্ট যে 10,000 মহিলাক যিটো সংস্থাপন, আজি 5 বছৰৰ আমি পৰিকল্পনা কৰিছোঁ, আহা এতিয়ালৈকে বৰ্তমান আমাৰ লগত 2,500 মহিলা গোৱালপাৰা, লিংগপাৰা, বৰচলা, কাঞ্চনজুৰি। আমি কি কৰোঁ, আমি কুকুনখিনি তেখেতসকলক দিওঁ, ৰেয়াৰিং পিৰিয়ডটো তেখেতসকলে ডাঙৰ কৰে, ডাঙৰ চাঙৰ কৰি পেলাই আমাক আকৌ খুটা চুটা কাটি আকৌ আমাক দিয়ে, আমি এটা ৰেটত তেওঁলোকৰ পৰা আমি কিনি লওঁ। কিনি ল'লে যিহেতু, কিন্তু ইয়াতো আমাৰ চেলেঞ্জেছ বহুত আছে, তেতিয়া কি কৰে, এই কেতিয়াবা কুকুনখিনিয়ে কোনোবাই লৈ গুচি যায়, কুকুনখিনিয়ে কিবা লৈ যায়, আমাক আহি কয় আমি যিটো ৰেচিঅ'ত আমি বিচাৰোঁ সেইটো নাপাওঁ। সেইকাৰণে কি কৰিছোঁ, তাহাঁলোকৰ মাজতে এগৰাকী চৰ্দাৰ এজন দি দিওঁ,
যাক আমি কওঁ যে আমি তহঁতক দিছোঁ, তহঁতি আমাক ইমানখিনি দিব লাগিব, তাৰ কাৰণে তোক আমি ইমানখিনি আমি ষ্টাইপেণ্ড আমি দিম। দিলে কি কৰে, তেওঁৰ ৰেচপনচিবিলিটি, তেওঁৰ এটা স্মল ইকনমিক মিডিয়াম এটা, তেওঁ এটা দৰমহা ছিষ্টেম এটাত সোমাই গ'ল। আৰু যিসকল মহিলাৰ পৰা আমি কিনো তেওঁলোকেও পইচাখিনি পালে। আৰু তাৰ পৰা মই যেতিয়া মুগাখিনি লৈ আহোঁ, লৈ আহি যেতিয়া মই মাৰ্কেটত দিওঁ এটা খুব ৰিজনেবল প্ৰাইজত, তাৰ পৰা আকৌ 10% নি মই সেই গাঁওখনৰ ৱেলফেয়াৰ প্ৰজেক্টৰ কাৰণে এৰি দিওঁ। চ' এটা এইটো খুব এটা হলিষ্টিক এটা প্ৰচেছ আমি আৰম্ভ কৰিছোঁ। কিমান মহিলা জড়িত হৈছে এতিয়া বৰ্তমান? আমাৰ 2500 মহিলা আছে, 2500 আছে। মানে এনেকুৱা যে যোনে ঘৰতে থাকে, কাৰণ মুগাৰ কাৰণেতো ৰাতিপুৱাৰ পৰা ওলাব নালাগে, ঘৰৰ পিছফালে বাৰীখনতে পলুকেইটা দি দিলে, খালি তাহাঁতক চাই ডাঙৰ কৰি পাতখিনি কোৱাই থাকিলে হ'ল। তাৰপিছত ঘূৰি অহাৰ পিছত পলুটো হোৱাৰ পিছত পলুটোৰ পৰা আকৌ সূতা কটা হ'ল, কিবা হ'ল, গোটেইখিনি এটা আমি প্ৰচেছ এটা যাৰ অলৰেডি তাহাঁতি ইকুইপড, সকলোৱে তাহাঁতি জানে, কিন্তু তাহাঁতৰ মিনছটো নাই সেইটো কেনেকৈ কৰিব, আমি তাহাঁতৰ এটা ফেচিলিটেটৰ হিচাপে সোমাই দিছোঁ। আৰু যিটো গল্ডেন ট্ৰেডছ অফ আসাম যিটো তেখেতে ইনিচিয়েটিভ লৈছে, তাৰ জৰিয়তে মুগা আৰু এৰি এৰিটোতো অলৰেডি আছে, কিন্তু মুগাটো খুব লুপ্ত হৈ গৈছে। চ' এতিয়া মুগাটো তাৰমানে মুগাৰ যিখিনি কোৱালিটিজ আছে, যে মুগাটো কিয় আমি বিশ্ব দৰবাৰত লৈ যাব ওলাইছো, যে মুগা আমি সদায় মেখেলা চাদৰলৈকে সীমিত কৰি থৈছো, কিন্তু আমি যেতিয়া ইণ্টাৰভেনশ্যনত গলো, যেতিয়া আমি বায়'টেকনিকেল হেৰিখিনিত চালো, তেতিয়া আমি চাইছো যে মুগাৰ বহুত ধৰণৰ হেৰি আছে, মানে আপোনাৰ কোৱালিটিজ আছে, যে মুগাৰ টেনচিল ষ্ট্ৰেংথটো খুব ষ্ট্ৰং, মুগা থাৰ্মোষ্টেট কণ্ট্ৰল আছে, গৰমতো গৰম, ঠাণ্ডাটো ঠাণ্ডা, খুব এটা সুন্দৰ। প্লাছ আমি মুগা মেডিকেল ইণ্টাৰভেনশ্যনতো আমি ইউজ কৰিব পাৰোঁ, যেনেকৈ যেতিয়া পুৰে চুৰে তেতিয়া আপুনি মেডিকেল ইউজতো ইউজ কৰিব পাৰে, মানুহৰ যিটো মুগাৰ যিটো মলিকিউলছটো, আৰু মানুহে এইবিলাক নাজানে। চ' সেইকাৰণে আমি কি কৰিছোঁ, যে মুগাটো অকল হেৰিত ৰখা নাই, সীমিত ৰখা নাই, মোৰ আছে, মই আপোনালোকক দেখাম। কাৰণ মেখেলা চাদৰ অকল অসমতহে পিন্ধিব, এতিয়া মুগা দি এতিয়া ছাতি বনাওঁ আমি, মুগা দি আমি জোতা বনাওঁ, মুগা দি বেগ বনাওঁ, মুগা দি আমি ড্ৰেছ বনাওঁ। মুগা ছাতিয়ে বৰষুণ ৰখিব পাৰিব, বৰষুণ ৰখিব পাৰে, ওপৰত এটা পেৰাফিন কোট দি দিলে, আৰু তাতে আপোনাৰ হিটটো নাহে, বিকজ ইটছ এ হিট কণ্ডাক্টৰ, আৰু থাৰ্মোষ্টেট কণ্ট্ৰলটো আছে। চ' তাৰমানে ইমান এটা ইউজফুল বস্তু এটা, আৰু যিটো ইণ্ডিজিনিয়াছ অনলি টু অসম, আৰু ক'তো নাপায়। চ' সেই বস্তুটো আমি এতিয়া বিশ্ব দৰবাৰত যদি আমি প্ৰতিষ্ঠিত কৰিব পাৰোঁ, চ' সেই এটা প্ৰচেষ্টা, কাৰণ এইটো আমাৰ ট্ৰেডিশ্যন এটা, আজি অত যুগে যুগে অসমৰ পৰা মুগা বুলি চলি আছে। আমাৰ আইতাহঁতে মুগা যিখন মেখেলা দিয়ে, যিটো মেজাং কৰি বুলি কৈছে, এইটো অলৰেডি লুপ্ত হৈ গৈছে। এতিয়া মুগাৰ কথা কোৱাতে মন পৰিছে, এইখিনি আমি ইয়াত দেখুৱাইছো আমি যোন চেম্বাৰ, তেখেতৰ এইটো হ'ল কমপ্লিট মুগা, আৰু এইটো মই কমপ্লিটলি পেৰাফিন কোটিং নোহোৱাকে ৰাখি থৈ দিছো, আজিলৈকে লেতেৰাও হোৱা নাই, ইট ইজ ডাষ্ট ফ্ৰী, ডাষ্ট ফ্ৰী, আৰু আপুনি ধুনীয়াকে পানী দি মচি দিলে আকৌ চাফা হৈ আহে। এইটো ব্যৱসায়িকভাৱে তাৰমানে মুগাটো এটা খুব নিচ প্ৰডাক্ট। আপুনি যদি মোক আজি কয়ো যে মুগাটো মোক আজি 1000 মিটাৰ দিয়া, মই দিব নোৱাৰো, কাৰণ মুগাটো কমপ্লিটলি ডিপেণ্ড কৰে আপোনাৰ এনভাইৰনমেণ্টেলৰ ওপৰত, য'ত পলিউশ্যন থাকে তাতে পলুটো নহয়, মৰি যায়। চ' আপোনাৰ গোটেই এনভাইৰনমেণ্টৰ ওপৰত মুগাটোৰ প্ৰডাকশ্যনটো ডিপেণ্ড কৰে। সেইবিলাক বহুত ধৰণৰ কথা আছে, সেইকাৰণে কয় ন এইটো হেভেনলি খুটা বুলি কয়, আৰু যেতিয়া গাঁৱৰ মানুহে যায় গা চা ধুই যায় যে অৰাটো ক্লিয়াৰ নহলে পুলুটো মৰি যায় বুলি কয়। ঠিক আছে, এইটো খুব সুন্দৰ পদক্ষেপ যে আমাৰ অসমৰ শিল্প, মুগা শিল্পক বিশ্ব দৰবাৰত নতুনকৈ প্ৰতিষ্ঠা কৰিব বিচাৰিছে, আগুৱাই নিব বিচাৰিছে, আৰু এটা মৃতপ্ৰায় শিল্প আচলতে আগুৱাই নিব বিচাৰিছে, আৰু মুগাৰ বিভিন্ন ব্যৱহাৰ, সেই ব্যৱহাৰৰ ওপৰত গুৰুত্ব দিছে। এইটো মানে গোল্ডেন থ্ৰেডছ অফ আসামৰ বেনাৰতে হ'ব নেকি? গোল্ডেন থ্ৰেডছ অফ আসাম আমাৰ সেইটো NGO হয়। আচ্ছা, এতিয়া কাঞ্চনজুৰিত টি টুৰিজম এটা সম্পূৰ্ণ ব্যতিক্ৰমী এটা ধাৰণা লৈ তেওঁলোকে আগবাঢ়িব বিচাৰিছে, টি টুৰিজম কেনেকে হ'ব, কি থাকিব তাত? মোৰ কাঞ্চনজুৰিখন খুব ষ্ট্ৰেটেজিকেলি লোকেটেড হয়, আৰু আমি একদম কাজিৰঙাৰ মাজতে পৰোঁ, বুঢ়া পাহাৰৰ কাষত হেৰিটেজ ষ্টেটখনে হয়। চ' তাতে সেইকাৰণে যিহেতু অলৰেডি আমাৰ
500 হেক্টৰৰ আমাৰ চাহ বাগিচাখন আছে কাঞ্চনজুৰি টি ষ্টেট। তাতে আমি কৰিছোঁ কি, যিহেতু থিমেটিক বুলিয়ে ক'লোঁ, ইটছ আ ওৱান ষ্টপ টুৰিজম পইণ্ট। তাতে আমি গল্ডেন থ্ৰেডছটো আছে, তাতে আমি খুব সুন্দৰকৈ আমি যিটো পুৰণি দিনীয়া অসমৰ ঘৰ, যিটো ইকৰা বালি, সেনেকৈ এটা আমি খুব সুন্দৰ এটা পৰিকল্পনা এতিয়া কৰি আছোঁ। আৰু সেইটো কাৰণ তেতিয়া আমি যিহেতু ইক' হ'লে আমিতো আৰু এয়াৰ কণ্ডিশ্যন দি দিলে সেইটোতো কোনো নিমিলে, কাৰণ যিটো আমি ইকৰা দি প্লেন কৰিছোঁ দ'জ আৰ নেচাৰেলি এয়াৰ কণ্ডিশ্যন উইথ ক্ৰছ ভেণ্টিলেশ্যন, সেইটোৱে। চ' ওপৰত আমাৰ খুব সুন্দৰকৈ খেৰৰ যিটো ঠাণ্ডা কৰি ৰাখে, ৱালখন ইকৰাৰ হয়, তাতে আমি মাটিখিনি আমি নিজেই তাতে মানে খুব সুন্দৰকৈ এটা বেলেগ 45 days লাগে সেইখিনি কৰিবৰ কাৰণে, আমি পিট এটা খান্দি তাতে কৰিব লাগিব। চ' সেইটো কৰিলোঁ। তাৰপিছত তাতে যিহেতু আমি মানুহ তাতে থাকিব বা আমি অকণমান টুৰিষ্ট আমি এৰি দিম, তাৰে তেতিয়া কি কৰিছোঁ আমি ৱাটাৰ কনজাৰ্ভেশ্যন পলিচিটো লৈছোঁ। তাতে যিখিনি গ্ৰে ৱাটাৰ্ছ আছে সেই ৱাটাৰ্ছটো যিহেতু টিলাৰ ওপৰত, সেই পানীখিনি আমি এনেকৈ তললৈকে নমাই আনি এটা পুখুৰীৰ নিচিনাকৈ আমি তাতে খান্দিম। কিন্তু আমি কোনো ধৰণৰ তাতে মডাৰ্ণ একো নাই, যেনেকে আপুনি ৰাস্তাৰ কাষত গলে এটা যেনেকে পুখুৰী এটা খাল এটা পায় ডুম পোৱা যায়, এনেকুৱা ডুম হব। সেই ডুমতে মই তাতে কলগছ, বিভিন্ন ধৰণৰ গছ আৰু ভেকুলী চেকুলি এমফিবিয়ানটো দিলে তেতিয়া কি হয়, অট'মেটিকলি গোটেই এনভাইৰনমেণ্টটো সেই মানে যিটো বোকা মাটিৰ লগত মিলি অট'মেটিকেলি গোটেই এনভাইৰনমেণ্টটো অক্সিজেনেটেড হয়, গোটেই অক্সিজেন প্ৰডিউচ কৰিবৰ কাৰণে সেইটো হেল্প কৰে। চ' দেট ইজ আ কমপ্লিটলি ইক' এনভাইৰনমেণ্টেল অক্সিজেনেটেড থিমেটিক পাৰ্ক এখন। আৰু তাৰ লগতে তাতে যোন পৰ্যটক আহে তেওঁ সম্পূৰ্ণ অসমখন তাত দেখিবলৈ পাব, সম্পূৰ্ণ অসম তাতে তাঁতশাল, তাৰপিছত মই 5 বিঘা আমাৰ যিটো অৰ্গেনিক পাচলি, অৰ্গেনিক পাচলি লগাইছোঁ, কোনো মোৰ হাইব্ৰিড প্লেণ্টছ লগোৱা নাই। তাতে এটা মোৰ অৰ্কিটৰিয়াম এটাও আছে, তাতো আমাৰ যিখিনি লোকেল আমাৰ জংঘলী ভেৰাইটি অৰ্কিডছখিনি, যোনে অসমত আহিলে বা হেৰি আহিলে যে আমাৰ কপৌ ফুলটো আমি কমপ্লিটলি ইণ্ডিজিনিয়াছ, আমি যিটো লোকেল বুলি কয় সেই লোকেলটো ৰাখিছোঁ। তাতে মোৰ জালুকো আছে, চাহপাতৰ শেত্ৰীত জালুকখিনিও আমি লগাইছো। আৰু এটা কথা হৈছে যে যিহেতু ওচৰত আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, সেইটো এটা সুবিধা হৈছে নহয়, সেইটো সাংঘাতিক সুবিধা হৈছে। আৰু মই ব্লেছড বুলিয়ে ক'ব পাৰো, মোৰ তাৰ ভিতৰতে য'ত আমি ঘৰটো বনাম 85 species অফ চৰাই আহে, হৰ্ণবিলছ আহে, আৰু মোৰ ঘৰৰ পৰা বহি মই চৰাই চাই থাকিব পাৰো। আৰু একদম আবেলি হ'লে জাকে জাকে ভাটৌ উৰে, আৰু যেতিয়া বানপানী হয় ৰাতিপুৱা যদি 5 বজাত এনেকে আমি তাতে খোজ কাঢ়ো, 200-300 হৰিণা ভৰ্তি হৈ থাকে কাজিৰঙাৰ পৰা, কাৰণ আমাৰ জাষ্ট কাজিৰঙাৰ আমাৰ জংঘলখন যিহেতু বাৰ্ড চেঞ্চুৰী, আমি তাৰ মাজতে পৰোঁ, মাজতে পৰি আমাৰ খুব সুন্দৰ ষ্ট্ৰেটেজিকেলি লোকেটেড, আমাৰ এলিফেণ্ট কৰিডৰো এটা পাৰ্টেদি যায়, হাতীটা অহা যোৱা কৰি থাকে, মানে এটা এনেকুৱা এটা পৰিৱেশ, মানে মই একো তাতে মানে কোনো ধৰণৰ কনষ্ট্ৰাকশ্যন বা হেৰি কৰ ৰ হিচাপে এৰি দিছো, কাৰণ মানুহে সেইটো ইয়াতে অন্তত চিটি লাইফত মানুহে নাপায়, অন্তত তাতে গলে সেইখিনি উপভোগ, খোজকাঢ়ি যোৱা পাহাৰে, আৰু তাতে ওচৰতে পাহাৰ এটা আছে, ট্ৰেকিং কৰিবলৈ আপুনি 14 feet ওপৰত আপুনি বগাই বগাই যাব পাৰে কাৰ্বি আংলঙৰ, মোৰ লগতে লাগি থাকে, মই নিজে এদিন বগাইছো 5 ঘণ্টা লাগিছে, সাংঘাতিক ধুনীয়া ট্ৰেক এটা, আপুনি যেতিয়া ইফালেদি নামি আহে ঝুম কাল্টিভেশ্যনৰ মাজে মাজে নামি আহে, তাৰমানে গোটেই মই এটা টুৰিজম পেকেজ এটা, তাৰমানে কোনোবা যদি অর্নিথলজিষ্ট আহে চৰাই চাব বিচাৰে সেও চাব পাৰিব, আপুনি চৰাই ট্ৰেকাৰ আছে যদি এডভেঞ্চাৰৰ মাজতে ট্ৰেকিং কৰিব পাৰিব, আৰু মানে মই অসমখন এইটো কাৰণে কৈছো, আপোনাৰ ঝুম কাল্টিভেশ্যন, মোৰ অৰ্গেনিক কাল্টিভেশ্যন, অৰ্কিটৰিয়াম, তাতে আপোনাৰ হাতী, হৰিণা, ভেকুলী, গোটেই অৰণ্যখন সোমাই আছে, সোমালে আৰু অসম সন্দৰ্ভত এটা সম্যক ধাৰণা কৰি লৈ যাব পাৰে। আৰু কাঞ্চনজুৰি টি ষ্টেটত এইটো কি প্ৰজেক্টটো কি নাম দিছে, এইটো মই এনেই আমাৰ হেৰিখিনি কৈছো, আৰু যিহেতু মই এতিয়া টুৰিজিমৰ লগত যেনেকে এই ঘৰবিলাক মানে হোমষ্টেবিলাক
এক্সাম্পল সেই তাতে মোৰ কাৰ্বি ভিলেজ এটা আছে তাতে ষ্টে হোমটো দি দিছোঁ মোৰ একো নাই মই তাহাঁতক সহায় কৰি দিছোঁ যে তোমালোকক মই এইটো আনি দিলোঁ মোৰ পৰ্যটকবিলাক আনিম তোমালোকে তাতে কাৰ্বি খোৱা চোৱা বনাই দিবা তোমালোকে তাতে থাকিব দিবা আৰু যিখিনি আৰ্ণ কৰা সেইখিনি তোমালোকৰ সুন্দৰ পদক্ষেপ লৈছে আচলতে আৰু ৰিণিকী ভূঞা শৰ্মাৰ এইটো প্ৰজেক্ট আৰু কেইটামান কেতবোৰ প্ৰজেক্ট আছে আমি কৈছো আদিয়াৰ কথা ক'লো এই বিষয়ে কথা দিম তাৰ লগতে আৰু আছে তেওঁ কিছুমান চেৰিটেবল দাতব্য ট্ৰাষ্ট তাৰ বেনাৰটো বা যথেষ্টখিনি ভাল কাম হৈ আছে সেই বিষয়ে জানিম কিন্তু তাৰ পূৰ্বে আমাৰ বিশেষ অনুষ্ঠান এন কে দৰবাৰ লৈ লৈছো খন্তেক সময়ৰ বাণিজ্যিক বিৰতি আমাৰ ঘৰ যি সকলো দেখা পায় সেই ককা দেউতাৰ ভাওলী কাহিনী শুনোৱা ছাদত চিলা উৰুৱাই থাকোঁতে অকস্মাতে হৃদয়ত প্ৰেমৰ ঝংকাৰ উঠা ঘৰৰ চকুৰ পৰা একো সাৰি নাযায় এই সকলোকে আপোন কৰি ৰাখে নিজৰ প্ৰতিটো স্পন্দনত যেতিয়া ঘৰ সজা হয় হেলদি চিমেণ্টেৰে অমৃত চিমেণ্ট শুনক নিজৰ ঘৰৰ স্পন্দন আনন্দৰ উৎসৱ বিহু আহিছে ঘৰে ঘৰে আহাৰৰ সোৱাদ জাগিছে Everyday Spices wishes you a happy Bihu. Sona Bath Fittings, ই কেৱল এটা নাম নহয় ই এক বিশ্বাস এক পৰম্পৰা ককা দেউতাৰ পৰা দেউতালৈ আৰু দেউতাৰ পৰা আমালৈকে চলি আহিছে এই পৰম্পৰা সুদীৰ্ঘ পঞ্চাশ বছৰে আমাৰ জীৱনৰ লগত জড়িত হৈ আছে এই বিশ্বাস সোনা বাথ ফিটিংস এক বিশ্বাসযোগ্য পৰম্পৰা নকলৰ পৰা সাৱধান সোনা বাথ ফিটিংসৰ আচল লগো চাইহে ক্ৰয় কৰিব बोर्डम भगाने का सुपर हिट मंत्र पुल शूट स्लाइड रिपीट सुपर हिट पुल शूट स्लाइड रिपीट पुश जंप ग्लो रिपीट येलो डायमंड रिंग्स के पैक के साथ बहुत सुपर हिट टॉयज टेस्ट भी सुपर हिट टॉयज भी सुपर हिट आयुर्वेद अतुल्य भारत की पहचान है हमारे ऋषि मुनियों ने कई प्रकार की तपस्याओं से खोज की सौंदर्य वर्धक कुमकुमादि तेलम की इसमें मौजूद केसर लिकोरिस सैंडल वेटिवर रेड सैंडल लैक्सीरम इंडियन मैडर ब्लू वाटर लिली बरगद जावा त्वचा के लिए वरदान है कुमकुमादि तेलम की मालिश चेहरे की सभी समस्याओं का समाधान है 360 डिग्री ऑर्गेनिक का कुमकुमादि तेलम है आयुर्वेद का वरदान খন্তেক সময়ৰ বিৰতিৰ পিছত পুনৰবতী আহিছোঁ এন কে টিভিৰ বিশেষ অনুষ্ঠান এন কে দৰবাৰৰ মাজলৈ আমি আজি কথা পাতি আছোঁ ৰিণিকী ভূঞা শৰ্মা তেখেতৰ কৰ্মৰাজি তেখেতৰ জীৱন এই বিষয়ে জানি আছোঁ মই ৰিণিকী ভূঞা শৰ্মা জড়িত আছে চেৰিটেবল বহুতবিলাক কামত বহুবিলাক দাতব্য প্ৰতিষ্ঠান তেওঁ ইতিমধ্যে ট্ৰাষ্ট কৰি পেলাই বহু ল'ৰা ছোৱালীক যিসকল একেবাৰে অনগ্ৰসৰ এলেকাৰ পৰা অহা স্পেচিয়েল চাইল্ড বুলি কয় বিশেষ চাইল্ড তেওঁলোকৰ কাৰণে বা যিসকল এক প্ৰকাৰ পিতৃ মাতৃ নথকা যিবিলাক শিশু আছে তেওঁলোকৰ কাৰণে যথেষ্টখিনি কাম কৰিছে আমি তেখেতৰ মুখে জানিব বিচাৰিছোঁ এনেকুৱা দুটা ট্ৰাষ্টৰ মই নাম জানো এটা হ'ল যাদৱ চন্দ্ৰ ভূঞা মেমৰিয়েল ট্ৰাষ্ট সোঁৱৰণী ট্ৰাষ্ট আৰু এইটো হ'ল কৈলাশনাথ শৰ্মা সোঁৱৰণী ট্ৰাষ্ট কৈলাশনাথ শৰ্মা সোঁৱৰণী ট্ৰাষ্টৰ বেনাৰত কি কি কাম কৰিছে নেকি এতিয়া কৈলাশনাথ শৰ্মা মোৰ শহুদেউ তেওঁৰ লগত তেওঁৰ ট্ৰাষ্টত মোৰ স্নেহাবন্ধন বুলি এটা ইটছ এ পেৰেণ্টেল হোম অৱে ফ্ৰম হোম আমাৰ কনচেপ্টটো আছিলে তাতে যিসকল ল'ৰা ছোৱালী ধৰক যাৰ কোনো নাই সিহঁত তেখেতসকলক মোৰ এতিয়া বৰ্তমান 15টা আছে আৰু কিছুমান হয়তো কেতিয়াবা মাক দেউতাকে মাকে এৰি থৈ গৈছে ৰাস্তাত আছে এবাণ্ডন্ড চাইল্ড মই সেনেকেও লৈ আহিছোঁ আৰু মোৰ আৰু এটা মানে সেনেকেতো 15টা আছে আৰু প্ৰথম যিটো মোৰ হাতত আহি বাচ্চাটো পৰিছিলে যিটো নৱেম্বৰৰ ৰাতি সেইটো 14-দিনীয়া বাচ্ছা এটা আছিলে মই তাক তাইৰ নামতে স্নেহাবন্ধন তাইৰ নামো মই স্নেহা ৰাখিছোঁ তাই এতিয়া হেৰি হ'ল ক্লাছ টু পালে আৰু তাই যেতিয়া প্ৰথম মাকে মোৰ কোলাত দিছিলে মই তেতিয়া সুধিলোঁ মোলো ইমান ধুনীয়া বাচ্চাটো তুমি কিয় এনেকৈ পেলাই দিছা তেতিয়া ক'লে বাইদেউ মই নাৰাখোঁ মই তেতিয়া ভাবিছোঁ কি মাক হয়নে নহয় মই ওচৰতে 14-দিনীয়া বাচ্ছাটো
মই কেনেকা কি কৰিম, ফিডিং কেনেকে কৰিম, গাখীৰ কেনেকে, নাই বাইদেউ আমি তাইক বটল খোৱা হেল্প আপুনি পাৰিব বুলি কৈ পেলাই মোৰ হাতত বাচ্চাটো দি দিলে। দি দিয়াৰ পিছত মাক আৰু আইতাকজনীত নাযায়। মই বোলো এতিয়া তোমালোকে বাচ্চাটোতো দিলা, কিয় ৰখি আছা? কৈছে নহয়, বাচ্চাটোৰ গাত যিখন শ্বল আছিলে সেইখন ভাল শ্বল আমাক দি দিয়ক। বাচ্চাটো মোক কাপোৰ নোহোৱাকে মোৰ গাত নৱেম্বৰ মাহত 14 দিনীয়া বাচ্চাটো মোৰ গাত পেলাই মাতৃক মই কলো, মই বোলো তুমি আহিবা মাজে মাজে চাবা, আজিলৈকে অহা নাই, নাহিলে নাহিলে খুব পঢ়াত চোকা, 90% তলত নাপায়ো কেতিয়াও, খুব ভাল নাচে। মোক ক'লে আণ্টি মই নাচ শিকিম, মই বোলো শিক, তাই নাচে আৰু দেখিব বিৰাট ধুনীয়া ষ্টাইলিছ ছোৱালীজনী, অকণমানি তাইৰ নামটো মই স্নেহা থৈছো। গতিকে নিজৰ ল'ৰা নন্দিন আৰু ছোৱালী সুকন্যাৰ উপৰি আৰু এনেকুৱা 15টা সন্তানৰ মাতৃ, মোৰ 15টা সন্তানৰ হিমন্তৰ মই পিতৃ মাতৃ। সেইকেইটাৰ সম্পূৰ্ণ আমি মই শুনিছিলো কথাটো যে সিহঁতে অন্য ল'ৰা ছোৱালীয়ে যিদৰে শ্বপিং মলত যায়, যিদৰে চিনেমা চাব যায়, সেইবিলাকো সিহঁতে কৰিব পাৰে, কৰাই বুলি হিমন্তই মোক কৈছে যে তুমি এটাই বস্তু চাবা যে ল'ৰা ছোৱালীৰ গাত সদায় ভগৱান থাকে, আৰু আমি যিহেতু লৈ আহিছো এতিয়া সিহঁতক আমি কেনেকে ৰাখো সেইটো আমাৰ ওপৰত, আৰু তুমি আনচাৰ কৰিবা ভগৱানক, কাৰণ সিহঁতৰ এতিয়া যাবলৈ কোনো নাই, সিহঁতে তোমাকে চাব। তুমি যদি ভালকে ব্যৱহাৰ কৰাও তোমাৰ লগত থাকিব লাগিব, বেয়াকে ব্যৱহাৰ সিহঁতি অসহায়। সেইকাৰণে সেনেকুৱা বাচ্চাক নিজৰ ল'ৰা ছোৱালীতকৈ হ'লেও অকণমান হ'লেও বেছি সিহঁতক কেয়াৰ কৰি চাবা। চ' এইটো একদম হিমন্তই ডে ওৱানৰ পৰা মোক ক্লিয়াৰ কৰি থৈছে। আৰু বিহু পূজা, বিহুত আমি সকলোৱে আজিলৈকে মেইনটেইন কৰি ৰাখিছোঁ, গোটেই 14-15টা মোৰ তালৈকে আহে, একেলগে ৰাতি আমি সমজুৱাকে আমি ভাত আজিলৈকে খাওঁ। আৰু পূজাৰ সময়ত তাহাঁতক সদায় চবে আণ্টি ৰাঞ্চু, মোক এবাৰ সুধিছে ৰাঞ্চু আৰী দাদাক যি কাপোৰ মোকো লাগিব, মই বোলো ব'ল আমি চব একেলগে বজাৰ কৰিম, যে শ্ব' সময়ত যাওঁ একেলগে যি লাগে লয়। সেই আৰু সেইটো নিজৰ ল'ৰা ছোৱালী যেনেকে ডাঙৰ কৰিছো, আটাইতকৈ ডাঙৰটো যোৱা বছৰ মেট্ৰিক দিলে ক্লাছ 11, আৰু একেবাৰে সৰুটো হৈছে আপোনাৰ এইবাৰ নাৰ্চাৰী। তেওঁলোকক এইটো এই কল্যাণনাথ শৰ্মা ট্ৰাষ্টৰ বেনাৰত স্নেহবন্ধন দি কৰি সেইটো তাতে, সেইটো এটা পাৰ্ট, সেইটো আমাৰ এই এজাইল হস্পিটেলৰ কাষত জয়ানগৰ বুলি কয়, এটা পাণ্ডুটো আছে এটা, সেইটোতো এটা, আৰু যিটো আমাৰ নুনমাটিত যিটো আমাৰ ঘৰ আছিলে তাতে স্নেহাবন্ধনৰ আমি এক্সটেণ্ডেড পাৰ্ট এটা কৰিছো, য'ত আমি ফ্ৰী অফ কষ্ট ভকেশ্যনেল ট্ৰেইনিংখিনি দিওঁ, কম্পিউটাৰ, গান, হেৰি, যে আণ্ডাৰ প্ৰিভিলেজ হয় বা প্ৰিভিলেজটো হয়, চ' গতিকে আমি এটা সুবিধা কৰি দিছিলোঁ তাতে। এতিয়া এতিয়াও আছে, এতিয়া খালি অকণমান হেৰি হৈ আছে। পাণ্ডুৰটো হৈছে সেইটো যাদৱ চন্দ্ৰ ভূঞা মোৰ দেউতাৰ হেৰি, আৰু সেইটো হৈছে উদয়াচল, আৰু তাতে যিসকল স্পাষ্টিক বা স্পেচিয়েলি এবল্ড ল'ৰা ছোৱালী, সেই ল'ৰা ছোৱালীসকলক আপোনাৰ যাক স্পীচ ট্ৰেইনিং লাগে, কাবাক মানে চেৰিবেল পেলাচি হৈছে, ফিজিকেল লাগে, ফিজিঅ'থেৰাপি লাগে, গোটেইখিনি প্ৰচেছখিনি তাতে কৰাই আছো। কিমান ল'ৰা ছোৱালী আছে বৰ্তমান? 90টা আছে, 90টা ল'ৰা ছোৱালী, আৰু 45টা আমাৰ স্কুলত তাৰমানে ৰেগুলাৰ চাইল্ড, সিহঁতক আমি স্কুলৰ, মোৰ স্কুল তাতে প্ৰিন্সিপালো আছে, টিচাৰো আছে, সিহঁতক আমি বেলেগ বেলেগ মটৰ স্কিলছৰ ট্ৰেইনিংছখিনি দিওঁ, সিহঁতক এক্সাৰচাইজখিনি কৰাওঁ, সিহঁতক স্পীচ থেৰাপি দিওঁ, সিহঁতৰতো যিটো মানে আপোনাৰ মানসিক যিটো ডেভেলপমেণ্ট সেইটো এম আৰ ভেল্যু, আমাৰ চাইকেট্ৰিক
কাউন্সিলৰ আমি গোটেইখিনি মিলি পেলাই আমি ডিচাইড কৰোঁ যে এই ল'ৰা ছোৱালীটোক আমি এই ছেশ্যনটোত আমি ইমানখিনি কৰাই লৈ যাব পাৰোঁ। ওৱানৰ পৰা ধৰক ফাইভলৈকে লৈছোঁ, এতিয়া ওৱানৰ পৰা ফাইভলৈকে এটা ল'ৰা ছোৱালী যিখিনি আছে হয়তো পাঁচ বছৰো লাগিব পাৰে, হয়তো দুমাহো লাগিব পাৰে, ইট ডিপেণ্ডছ আপন দ্য এম আৰ স্কিলছ। বহুত ধৈৰ্য লাগে আৰু কিন্তু সেই ছেটিছফেকশ্যনটো যিটো আছে মানসিক বেলেগ ধৰণৰ পৰিতৃপ্তি পোৱা যায়। মানে যেতিয়া যাওঁ এজনী ছোৱালী আছে ডেফ এণ্ড ডাম, তাই মোক ক'বলৈ নাজানে কিন্তু মোৰ বেগটো লুকাই থৈ দিয়ে, তাৰমানে তুমি নাযাবা। আৰু এটা আহি পেলাই মোৰ লগত যেতিয়া আছে মাকক এৰি পেলাই ধুনীয়াকৈ মোকলাত শুই দিয়ে, শুই দিলে সি কাৰো কোলাত নাযায়। তাৰমানে তেতিয়া আপোনাৰ যিটো ছেটিছফেকশ্যন বা যিটো এটা মানে নাজানো সেইটো ফিলিংছটো আই ডোন্ট ন' কিন্তু মানে সাংঘাতিক মনৰ তৃপ্তিটো আহে আৰু মানে আৰু এই এনেকুৱা ল'ৰা ছোৱালীক মানে কেনেকুৱা হয় সিহঁতৰ এক্সপ্ৰেছনেছ, তাহাঁতৰ গ্ৰেটিটিউড আৰু যেনেকৈ আপোনালোকে চাই সেই চাৱনিটো দেখিলে মানে আপোনাৰ কচুনৰ মানে হাৰ্টটো মাক হিউম পাইপৰ ভিতৰত সোমাই আছিলে, বাপেকে খেদিছিলে, মানে মাকে এতিয়া দিবাংগ ল'ৰা ছোৱালী দুটা ল'ৰা ছোৱালী আছিলে, এটা ভাল এটা হেৰি, বাপেকে সদায় সেই ল'ৰা ছোৱালীক ল'ৰাটোক মানে বেলেগত দি দিব দিয়ে, মাকে এতিয়া এৰিব পাৰে নাই, দুইটাকে খেদি পেলাই এটা হিউম পাইপৰ ভিতৰত সোমাই আছিলে। মোৰ তাতে কোনোবাই পালে, পাই লৈ আহিলে, লৈ আহি পেলাই বাপেক টোকানি আছিলে, ডেফিনেটলি মানুহৰ আৰ্থিক অৱস্থাটো আৰু এনেকুৱা ল'ৰা ছোৱালীৰ ওপৰত আপোনাৰ কষ্ট হেৰিটো। তেতিয়া এনেকে লৈ আহোঁতে তেতিয়া ক'লে এনেকে মাকে খুব কান্দিলে, কান্দি পেলাই কৈছে যে এনেকে খেদি দিলে, কাৰণ আমিতো খোৱাবলৈ নোৱাৰোঁ আৰু এনেকে এনেকুৱা ল'ৰা ছোৱালী এটা ৰাখা মোৰ ভাল ল'ৰাটোৰ প্ৰতি হেৰি হয়। বোলে কি হ'ল, বোলে বাপেক দোকান। মই বোলো ঠিক আছে হ'ব দিয়াচোন, যাতে লৈ আহ। তাৰপিছত মাকক পঠাই দিলোঁ, এনেকে অহা চোৱা বাপেক, আমি যিটো পেৰেণ্টছ কাউন্সেলিং কৰোঁ তেতিয়া কৰোঁতে তেতিয়া তাক ক'লো ঠিক আছে হ'ব, বোলে ঠিক আছে। তাৰপিছত আমি তাক লাহে লাহে তিনি বছৰ লাগিছে, একৰ পৰা এশলৈকে শিকাত ধৈৰ্য লাগে। তাৰপিছত শিকাই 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 ক'লোঁ যে ঠিক আছে হ'ব, তই ইয়াতে দোকানখনতে বাপেকক সহায় কৰি দিবি, একো কৰিব নালাগে এক্সপেক্টেশ্যনো, কাৰণ আমি জানো যে ইহঁতে জীৱনত কেতিয়াও বেলেগ এটা আহিব নোৱাৰে। এই দুইটা ট্ৰাষ্টৰ পিতৃ আৰু শহুৰ দেউতা দুইজনৰ নামত যি দুটা ট্ৰাষ্ট, কৈলাশনাথ শৰ্মা আৰু যাদৱ চন্দ্ৰ ভূঞা, এই দুইটা ট্ৰাষ্টৰ মেনেজিং ট্ৰাষ্টি ৰিণিকী ভূঞা আৰু হিমন্ত বিশ্ব শৰ্মা, তাত দুই ট্ৰাষ্ট জড়িত আছে। সি সদায় মানে যিহেতু তাৰ পলিটিকেল হেৰিৰ পৰা সময় নাপায় আৰু আমি ডিচাইডে কৰি লৈছিলোঁ যে মোৰ এইখিনি তোমাৰ এইখিনি, তুমি মোৰ তাত ইণ্টাৰফেয়াৰ নকৰিবা, মই তোমাক ইণ্টাৰফেয়াৰ নকৰোঁ, কিন্তু ডিচিশ্যনছ, পৰামৰ্শ, কথা বতৰা সদায় দুইটাই দুইটা জীৱনত, কিন্তু উই টেক ইচ আদাৰ্ছ হেৰি, আৰু সদায় সেই ৰেচপেক্টটো, ট্ৰান্সপেৰেঞ্চিটো আছে কাৰণে হয়তো চাগে দুইটা আমি মই কথা প্ৰসংগত কৈছো খালি, আমাৰ মৃণিকী ভূঞা শৰ্মাহঁতৰ লগত খুব ওতঃপ্ৰোতভাৱে জড়িত আছিল হোমেন বৰগোহাঁই ছাৰ, ছাৰৰ মৃত্যু আমাৰ সকলোকে ব্যথিত কৰিছে। ছাৰ যোৱাৰ পিছত সেইদিনাখন আমাৰ তাত আহিছিলে এন কে টিভিৰ কাৰ্যালয়ত হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী সৌজন্যমূলক ভ্ৰমণৰ কাৰণে আহিছিলে, তেতিয়া কথা পাতিছিলোঁ, কথা পাতি ফুৰিলোঁতে যে এতিয়া ছাৰ গ'ল কি হ'ব, এতিয়া মানে কোন আহিব পাৰে তাত নতুন সম্পাদক, তেওঁ ক'লে এইটো ঋণনীকিয়ে ডিচিশ্যন ল'ব, সিদ্ধান্ত তেওঁ চাই আছে, তেওঁৰ ডিচিশ্যন ল'ব, সেইমতে আগবাঢ়িম। এইটো খুব সুন্দৰ তেওঁলোকে বুজাপৰা মাজত আগবাঢ়িছে আৰু যি ধৰণৰ চেৰিটেবল ট্ৰাষ্টৰ জৰিয়তে খুব সুন্দৰভাৱে কাম কৰি গৈছে, সঁচাকৈ প্ৰশংসা দিব লাগে মুখ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰী পত্নীয়ে, কিন্তু এইটো লোকচকুৰ সন্মুখত ইমান অহা নাই, মানুহে ইমান নাজানে এই বিষয়টো, মানে পোন্ধৰটা আৰু সন্তানৰ মানে কি হয়। প্ৰণীতা মোক এইটো আৰু এবাৰ মোক কোনোবাই কুৱেশ্যন সুধিছিলে, তাৰমানে মই তেতিয়া একেটাই উত্তৰ দিছোঁ যে মোক মই পাব্লিচিটিৰ কাৰণে কৰা নাই, ইট ইজ টু মাই হাৰ্ট কণ্টেণ্ট, আৰু মোক কোনো মানুহে স্পনচৰ কৰি দিব নালাগে, সহায় কৰি দিব নালাগে, মই এক জেগাত কষ্ট কৰিছোঁ, যিদিনাখনলৈকে ভগৱানে এলাও কৰে মই সেইদিনাখনলৈকে মই কৰি গৈ থাকিম, আৰু সেইটো সেইকাৰণে মই নিজে
কৰি গৈ আছো আৰু মানে সেইটো কাৰণে হয়তো চাগে এইটো নিজৰ এটা মনৰ স্যাটিসফেকশন এটা মানসিক এটা অন্য ধৰণৰ পৰিতৃপ্তি যে পোন্ধৰটা নিজৰ সন্তান দুটা আছে এটা নন্দিল আৰু সুকন্যা তাৰ উপৰি তেওঁ পোন্ধৰটা সন্তানৰ মাতৃ পিতৃ খুব প্ৰসংগীয় পদক্ষেপ এই এই পদক্ষেপ হয়তো অনাগত দিনতো সেইটো অব্যাহত থাকিব যিমান দিনে সম্ভৱ হয় সেই বিষয়ে আমি আৰু অধিক কথা পাতিম আৰু তেওঁ পুত্ৰ সন্তান কন্যা এই বিষয়ে কথা পাতিবলগীয়া আছে তাৰ লগতে মানুহৰ মনত বহুতৰ মনত এই প্ৰশ্ন থাকি যায় যে ৰিণিকী ভূঞাই কেতিয়াবা ৰাজনীতিৰ কথা ধৰিব নেকি বহুতে ভাবে যে জালুকবাৰী এইবাৰ এনেকুৱা কথা লৈছিল জালুকবাৰী হয়তো হিমন্ত বিশ্ব শৰ্মা এৰি দিব কাৰণ হিমন্ত বিশ্ব শৰ্মাই পূৰ্বৰভাৱে ঘোষণা কৰি আছিল যে জালুকবাৰী তেওঁ নিৰ্বাচন নেখেলে তেওঁ হয়তো দিল্লীলৈ যাব বা এনেকুৱা ধৰণৰ কথাবিলাক ওলাই আছিলে তেতিয়া ৰিণিকী ভূঞা শৰ্মাৰ নামটো বাৰম্বাৰ চৰ্চাত আহিছিলে ৰাজনীতিৰ পথত ৰিণিকী ভূঞা শৰ্মাই ভৰি দিব নেকি এই বিষয়ে কথা পাতিম কিন্তু তাৰ বাবে আমাৰ বিশেষ অনুষ্ঠান এন কে দৰবাৰ লৈ লৈছো খন্তেক সময়ৰ বাণিজ্যিক বিৰতি to the first ever auto clean chimney with revolutionary state of the art 3D suction technology. CAPS presents an array of kitchen appliances for the hassle free cooking in your dream kitchen. CAPS, your pride, our happiness. Ghar, amar ghar. Ji sokolu dekha pai. Sei kokadeutar bhaudi kahini khulua. Staircase or sei morom bhara anondo ullakh. ঘৰৰ চকুৰ পৰা একো সাৰি নাযায় ই সকলোকে আপোন কৰি ৰাখে নিজৰ প্ৰতিটো স্পন্দনত যেতিয়া ঘৰ সজা হয় হেলদি চিমেণ্টেৰে অমৃত চিমেণ্ট শুনক নিজৰ ঘৰৰ স্পন্দন এপল চেডাৰ ভিনেগাৰ লহচুন অদৰক নিম্বু আৰু শহদ কে মিশ্ৰণ সে তৈয়াৰ মৰ্নিং মন্ত্ৰা পুৰি তৰহ নেচুৰেল হে ইছ প্ৰডাক্ট কে ৱণ্ডাৰ ইনগ্ৰিডিয়েণ্টছ ইমিউনিটি বঢ়ানে মে মদদ কৰতে হে সাথ হি হাৰ্ট ব্লকেজেছ কো ক্লিয়াৰ কৰনে আৰু ৱেট লছ মে ভি হেল্পফুল হে ইছ সুপাৰ ফুড কো ৰোজানা দিন মে দো বাৰ 15 সে 20 ml 200 ml গৰম পানি মে মিলাকৰ খালি পেট লেনে সে আপ দিন ভৰ এক নই এনাৰ্জি কো ফিল কৰেংগে তো ফিট এণ্ড হেলদি বডি কে লিয়ে আপনা মৰ্নিং মন্ত্ৰা সোনা বাথ ফিটিংস ই কেৱল এটা নাম নহয় ই এক বিশ্বাস এক পৰম্পৰা ককাদেউতাৰ পৰা দেউতালৈ আৰু দেউতাৰ পৰা আমালৈকে চলি আহিছে এই পৰম্পৰা সুদীৰ্ঘ 50 বছৰে আমাৰ জীৱনৰ লগত জড়িত হৈ আছে এই বিশ্বাস সোনা বাথ ফিটিংস এক বিশ্বাসযোগ্য পৰম্পৰা নকলৰ পৰা সাৱধান সোনা বাথ ফিটিংসৰ আসল লোগো চাইহে ক্ৰয় কৰিব খন্তেক সময় বিৰতি পিছত পুনৰবতী আহিছোঁ এন কে টিভিৰ বিশেষ অনুষ্ঠান এন কে দৰবাৰ মজিয়ালৈ আমি যি কথা পাতি আছোঁ ৰিণিকী ভূঞা শৰ্মা যাক অসমৰ মানুহে ভালদৰে চিনি পায় তেওঁক পৰিচয় কৰাই দিয়া প্ৰয়োজন নাই তাৰ লগত তেখেতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নী হিচাপে এতিয়া হয়তো আৰু এটা সুকীয়া স্থিতি লাভ কৰিছে মই সুধিছোঁ যে এইটো ৰাজনীতিৰ কথা মাকো এবাৰ ৰাজনীতিৰ পথাৰলৈ আহিছোঁ যে ৰিণিকী ভূঞা শৰ্মাৰ ৰাজনীতিৰ একদম ক্ষেত্ৰখন উত্তৰপুতভাৱে জড়িত একদম ওচৰৰ পৰা জড়িত সমগ্ৰ অসমৰ ৰাজনৈতিক প্ৰেক্ষাপট ৰিণিকী ভূঞা শৰ্মাই ভালকৈ জানে জালুকবাৰী সমষ্টি যিহেতু হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ গোটেই অসম ঘূৰিছে জালুকবাৰী সমষ্টি চোৱা চিতা ৰিণিকী ভূঞা শৰ্মাই কৰে মনত কেতিয়াবা এনেকুৱা বাসনা আছে যে বিধায়ক হ'ব মনত বাসনা নাই তাৰমানে মোক এইটো বহুতে সুধিছে কিন্তু মোৰ হয়তো হিমন্তয়ো কয় মানে সদায় সহায় কৰি দিছিলোঁ বিয়া হোৱা দিনৰ প্ৰায় সদায় জালুকবাৰী সমষ্টিত কিন্তু এইটো টাৰ্ম আৰু তাৰ আগৰ টাৰ্মটোত হিমন্ত একেবাৰে যাব পৰা নাছিলে কিন্তু মই যেতিয়া সোমাওঁ মই জালুকবাৰী সমষ্টিৰ প্ৰত্যেকটা মানুহ বা প্ৰত্যেকগৰাকী মহিলা মুখে মুখে চিনাকি আৰু মুখে মুখে কাৰণ এইটো এটা ঘৰুৱা এখন সমষ্টিলৈকে পৰিণত হৈছে আৰু হিমন্তই ইমানখিনি কাম কৰি থৈ গৈছে বা ইমানখিনি কাম কৰি গৈ আছে কাৰণ জালুকবাৰী সমষ্টিৰ যদি মানদণ্ডটো আজি চাই প্ৰগ্ৰেছ বুলি ক'লে তাত নাথাকা বস্তু এইটো এটা জ্ঞান আৰু প্ৰজ্ঞাৰ স্তৰলৈকে গুচি গৈছে চ' তাতে এনেস্থলত যেতিয়া মই মানুহখিনিৰ লগত কথা বতৰা পাতোঁ আমাৰ এখন ঘৰুৱা পৰিৱেশ হৈ গৈছে মই যেনেকৈ অলপ আগতে ক'লোঁ যে মানুহ বেয়া ব্যৱহাৰ নকৰিবা প্ৰত্যেক মানুহৰ লগত কথা পাতিবা কাৰণ আমি সদায় তেখেতলোকৰ কাৰণে আজি আমি যোগ বহি আছোঁ আৰু সেইটো হয়তো চলি গৈ থাকি এটা ঘৰুৱাৰ নিচিনাই হৈ গ'ল যদিও মই এটা খুব
বেলেগ পৰিৱেশৰ পৰা আহিছিলোঁ মোৰ কাৰণে এটা খুব কষ্টৰ ট্ৰানজেকশ্যন হৈছে কাৰণ মই খুব কথা বতৰা কোৱা মানুহ নাছিলোঁ মই অকণমান মই হেতুকে ক'ব গৈছোঁ নিৰিকমিয়া শৰ্মা ট্ৰান্সফৰ্মেশ্যন দেখি আছে আগতে কথা বিশেষ নকয় বা কথা বিশেষ ক'ব নোৱাৰিছে আজিকালি কিন্তু সুন্দৰভাৱে মিটিং এটাত কৈ দিব পাৰোঁ মোক এবাৰ জালুকবাৰী সমষ্টিৰ ৰাইজেও কৈছে বাইদেউ আপোনাৰ দেখোন ভাষণটো এবাৰ সাংঘাতিক ধৰণে ডেভেলপ কৰিছে আৰু মই কৈছোঁ নহয় এইটো হয়তো চাগে তোমালোকৰ মৰম আৰু যিটো আছে কিন্তু ৰাজনীতিত মই অকল হিমন্ত জালুকবাৰী সহায় কৰি দিওঁ কিন্তু এতিয়ালৈকে বৰ্তমান কোনো পৰিকল্পনা যে ৰাজনীতিত কেতিয়াবা যাম যদি কেতিয়াবা হিমন্ত বিশ্ব শৰ্মাই অসম আজি নহয় ভৱিষ্যতৰ কাৰণে আজিতো মুখ্যমন্ত্ৰী হ'লেও থাকিবই দুটা নাম থাকিব যাব পাৰে কিন্তু ভৱিষ্যতলৈ কেতিয়াবা যদি যায় তেতিয়া হয়তো জালুকবাৰী সমষ্টিত হ'ব পাৰে হয়তো চাগে মই সোমাব নোৱাৰিম কাৰণ মোৰ মানে যিটো মেণ্টেলিটি বা যিটো মনোভাৱ মই বেলেগ পৃথিৱী আছে নিজৰ মোৰ এখন বেলেগ পৃথিৱী আছে য'ত মই নিজে খুব কমফৰ্টেবল মই উদয়াচল মই স্নেহাবন্ধন আৰু মই হয়তো মোৰ দেউতাৰ ছোৱালী নেকি হয় কোনে এইখন চকীত যেতিয়া বহোঁ প্ৰায় ডিষ্টৰ আহি ইয়াতে যিটো মই শান্তি পাওঁ সেই শান্তিটো হয়তো চাগে মানে মই বেলেগত হয়তো চাগে ইমান 100% দিব নোৱাৰিম এতিয়া হিমন্তৰ তলত মই সহায় কৰি দিয়াটো বেলেগ বস্তু মানে সি ডাইৰেকশ্যন দিয়ে সি কি কৰিব লাগে কয় আৰু মই তাৰ আখৰে আখৰে পালন কৰোঁ হয়তো প্ৰত্যেকটা কথা মই যিটো জালুকবাৰী ৰাইজক কওঁ সেইটো প্ৰত্যেকটা কথা মই হিমন্তক সুধি কওঁ কাৰণ এম এল এ তেখেত মিনিষ্টাৰ তেখেত চ' গতিকে হি উইল হেভ বেটাৰ আইডিয়াজ এণ্ড ভিউজ আৰু হেনেস্থৰত হয় সদায় যেতিয়া মানুহ এজনৰ তলত কৰি আৰু নিজে এটা বেলেগ ইমাজিন কৰাটো এটা টোটেলি ডিফাৰেণ্ট সুকীয়া হয় আচলতে সমষ্টি কেনেকে চোৱা চিতা কৰিব লাগে কেনেকে নাৰ্চাৰ কৰিব লাগে সেয়া যদি শিকিব লাগে হিমন্ত বিশ্ব শৰ্মাৰ পৰা শিকিব লাগিব কাৰণ এই কথাটো সত্য অৱধাৰিত সত্য যে জালুকবাৰী সমষ্টিত কোনেও আজিৰ তাৰিখত সকলোৱে অসমৰ মানে জানে যে জালুকবাৰী সমষ্টিত হিমন্ত বিশ্ব শৰ্মাৰ অপ্ৰতিৰোধ শক্তি কোনো হৰুৱাব নোৱাৰে এনেকুৱা ভাৱ হৈছে মানুহ মাজত যে জালুকবাৰী সমষ্টিত হিমন্ত বিশ্ব অপ্ৰতিৰোধ কাৰণ হিমন্ত বিশ্ব শৰ্মা প্ৰচাৰ নচলোৱাকৈ এইবাৰ হয়তো এদিনীয়া মাত্ৰ প্ৰচাৰ চলাইছে এনেকৈ মানুহৰ লগত তেওঁ এটা সম্পৰ্ক কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ আৰু এটা বস্তু দেখিছিলোঁ কোৱালিটি যে তেওঁ নিজৰ মানুহ নিজৰ যিসকল তেওঁৰ ঘনিষ্ঠ তেওঁলোককো কিন্তু যথেষ্ট সহায় কৰি বা তেওঁলোকক উলিয়াই আনিব পাৰে ডেফিনেটলি এইটো এটা সাংঘাতিক কেৰেক্টাৰ মই এতিয়া টীম বুলি নকয় সেইটো তেওঁ নিজৰ হয়তো চাগে কেনেকৈ ভাবে কোন মানুহ কেনেকৈ দিব লাগে বাট এটাই সদায় মই জানো যে যেতিয়াও টীম মানে গোটেই যেতিয়া এটা লাৰ্জাৰ হেৰি এটা কয় সদায় মানুহজনৰ যোগ্যতাটো চাই কৰে যে দেট ইফ ইজ কাৰণ এইটো এনেকুৱা এটা লাইন পাব্লিক লাইফ আজি মই ভাল পালোঁ বুলি দি দিলোঁ দি দি পেলাই কিন্তু পিছৰ লাইনটোক অনিষ্ট কৰাটো সেইটো তেওঁ নহয় এটা খুব ভাল লাগিলে ৰিণিকুভূঞা শৰ্মাই এটা কথা হিমন্ত শৰ্মাক পৰামৰ্শ দিছে চাইক'ফেন চাটুকাৰৰ দ্বাৰা পৰিৱেশিত যাতে নহয় সেইটো ক্ষেত্ৰত ৰিণিকুভূঞা হৈও অলপ লক্ষ্য ৰাখিব মুখ্যমন্ত্ৰী ডেফিনেটলি মানে হয়তো চাগে এতিয়া সকলোৱে ক'বলৈ এইটো হা নকৰিবও পাৰে আৰু মোৰ ল'ৰা এইটো একদম পুৰা পাপা চাবা কিন্তু চবে এতিয়া মই একেটা কথা আজি 20 বছৰে কৈ আহিছোঁ যে পাৱাৰটো এনেকুৱা এটা বস্তু এবাৰ যদি মূৰত সোমাই যায় সেইটো কিন্তু মানুহক উঠায়ো পাৱাৰে মানুহক উঠায়ো নিয়ে ধ্বংস কৰে চ' গতিকে দ্য ডিচিশ্যন ইজ য়ৰ্চ উইচ ৰোড টু টেক সেইকাৰণে তুমি সদায় চাবা বোলো আৰু সদায় কৈ থাকে মই মাটিৰ মানুহ মই মাটিতে সদায় হেৰি কৰা মই চ' সেই ৱাট ইউ চে সেইটো যাতে প্ৰেক্টিচত সদায় থাকে সেইটো ডেট উইল মেক ইউ আ মোৰ লাৰ্জ এ হিউমেন বিইং কি আশা কৰে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসমখনৰ আৰু কি বেলেগ ধৰণৰ ট্ৰেঞ্চফৰ্মেশ্যন আশা কৰি আছে ট্ৰান্সফৰ্মেশ্যন এতিয়া চকুৰ আগত বুলিতো মই এতিয়া ট্ৰান্সফৰ্মেশ্যন বুলি ধৰক মই এতিয়া বেলেগ এখন অসম বুলি আজি ক'ব নোৱাৰোঁ কিন্তু আপুনি নিজেই ধৰক যোৱা এতিয়া আমাৰ এটা এনেকুৱা এটা আননোন চিটুৱেশ্যন এটা আহিছে এতিয়া এই পৰিস্থিতিত আপুনি আজি চাব যে কিটো চিটুৱেশ্যনত পটককৈ ডিচিশ্যনটো লৈ পেলাই পটককৈ কামটো কৰি দিব পাৰে আৰু মই কোৱা নাই যে কৰি শেষ কৰি দিব এনেকুৱা এটা বস্তু যোনে য'ত পৃথিৱীত মেডিচিনে ওলোৱা নাই কিন্তু আমি কণ্ট্ৰল কৰিব পাৰোঁ এতিয়া কণ্ট্ৰল কৰাটো কেনেকৈ আমি এতিয়া ময়ে বহুতবাৰ ধৰক এতিয়া যেতিয়া এয়াৰপৰ্টত আহিছোঁ বা এয়াৰপৰ্টত প্ৰত্যেকবাৰে নাকটো খুচৰোঁ আৰু প্ৰত্যেকবাৰে মুখখনত গালি পাৰি পাৰি আহোঁ কৈছোঁ তুমি ইয়াতে কি বেছি বেছি কৰি আছা গোটেই অল অভাৰ ইণ্ডিয়াত দেখোন চবতো কোনো এয়াৰপৰ্টত একো নকৰে মোক এদিন নামাতে হওক দিয়াচোন অলপমান কৰোঁ থাকক মানুহখিনিয়ে
তার এইমটো আছিলে যে মানুহখিনি কমকে আহক, কমকে স্প্রেড কৰক, হেৰিটো হওক, দিছ ইজ আ ৱে অফ কন্ট্ৰলিং মেথড। যদি এৰি দিলেহেঁতেন আমাৰ অসমত বাহিৰৰ পৰাও আহি কণ্টেক্ট, ইট ইজ আ কণ্টেক্ট ভাইৰাছ, গতিকে দোজ আৰ চাম ষ্টেপছ যিটো সি খুব বোল্ডলি ল'ব পাৰে। সেই বোল্ডনেছটো মই ভাবিছোঁ ডেট আৰু হি ইজ গট ভেৰি ইণ্টেলিজেণ্ট এণ্ড হি ইজ ভেৰি থিংছ বহুত দূৰলৈকে দূৰদৰ্শী অসমৰ পৰিৱৰ্তনটো মই হ'ব বুলি ভাবিছোঁ। আৰু সি এটা বহুত মানুহৰ এক্সপেক্টেড চিফ মিনিষ্টাৰ হয়, বহুত এক্সপেক্টেশ্যন আছে মানুহৰ। আচ্ছা, চবেই হিমন্ত বিশ্ব শৰ্মা বুলি কওঁতে এটা বেলেগ লেভেল বুলি ভাবি থৈ যায়। মই কৈছোঁ তুমি বেলেগ মানুহতকৈ ইউ হেভ টু ৱৰ্ক 10% মৰ, বিকজ তোমাৰ এক্সপেক্টেশ্যনছটো বেলেগ আৰু তোমাৰ ইয়াৰ্ড ষ্টিকছটো খুব সোনকালে হেৰি হ'ব। চ' গতিকে নাও নিজে তাৰমানে নিজৰ কামেদি নিজে হাই ষ্টেণ্ডাৰ্ড ছেট কৰি লৈছে। এতিয়া নাও ইউ কেনট কাম বিল' ইয়ৰ ষ্টেণ্ডাৰ্ড। চ' গতিকে সেইকাৰণে কিন্তু ডে ওৱানৰ পৰাই কষ্ট কৰি আছে, চেষ্টা কৰি আছে। অলপ ৰিণিকি ভূঞা শৰ্মায়ো সেইটো চকু ৰাখিব, হিমন্ত বিশ্ব শৰ্মাই কি পদক্ষেপ লয়। ডেফিনেটলি মানে মোৰ ল'ৰা আছে তো পুৰা ক্ৰিটিচাইজ কৰে পাপা, এতিয়া সি ডাঙৰ হৈছে। মই জানো নন্দিলৰ কথা ওলাইছে, নন্দিল ইতিমধ্যে দুন স্কুলৰ কেপ্টেইন, দুন দেশৰ এখন আগশাৰী নহয় এখন লিডিং স্কুল, সেইখন স্কুলৰ কেপ্টেইন মানে বহুত ডাঙৰ কথা আছে, বহুত ডাঙৰ সন্মান। ইতিমধ্যে নন্দিল বিশ্ব শৰ্মা, নন্দিল বিশ্ব শৰ্মা এতিয়া সেইখন স্কুলৰ কেপ্টেইনৰ দায়িত্বত আছিলে। ল'ৰা কি ৰাজীৱ ভৌনী হয়, সি তাৰমানে ন' ডাউট বাপেকক খুব সি ফ'ল' কৰে, বাপেকে তাক বহুত ইমপ্ৰেছ কৰিছে, বহুত ইমপ্ৰেছ কৰে। আৰু বাপেকে মানে সি বহুত কথা কৈ সুধি থাকে দেই, আৰু হিমন্তইও তাক বহুত ধৰণৰ বিভিন্ন ধৰণৰ কথাবিলাক কৈ থাকে আৰু সি খুব ইনকুইজিটিভ হয় ল'ৰাটো। তেতিয়া সি যেতিয়া পলিটিক্সত যাবা, যেতিয়া আপোনাৰ মানে মোক ফোন কৰিছে যে মামী মই এনেকৈ কেপ্টেইন হ'ম, মই তাক কৈছোঁ মোৰ চব বাপেৰ হয় আৰু আৰু তোক খেলে লাগে, তই নালাগে হ'বলৈ নহ'বি। কিন্তু সি নুশুনিলে, নুশুনি পেলাই সি মোক কোৱাও নাই, ফোনো কৰা নাই। তাৰপিছত কৈছে মামী মোৰ কালি ইলেকশ্যন আছে, হেৰি তাৰপিছত তোৰ জিকিলেও মই এইফালে ভগৱানক সেৱা কৰিছোঁ বোলো, জীৱনৰ প্ৰথম ষ্টেপ ইয়াতে বেক মাৰি গ'লে। তাৰপিছত কিন্তু সি সেনেকৈ জিকিলেও, জিকি পেলাই তাৰপিছত আৰু এটা তাৰ ভাল, খুব সি ভাল লিখে, দুনৰ নিচিনা পাব্লিকেশ্যনৰ সি এডিটৰ ইন চিফো আছিলে। সি খুব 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 সাংঘাতিক লিখে, সি এডিটৰ ইন চিফ আছিলে। তাৰপিছত আৰু তাতে সি স্পৰ্টছ খুব ভাল খেলে, তাতে সি এথলেটিক্সতো বহুত গ'ল্ড মেডেল চিলভাৰো আছিলে, সেইটো হেৰি আছিলে। চ' সি এটা অলৰাউণ্ড, আৰু সি মানে একদম পঢ়া শুনালৈ ব্যস্ত, নিজৰ পঢ়াটো ভাল, নিজৰ হেৰিখিনি নিজে কৰি ৰাখে। তো এইকাৰণে সি দেউতাকক খুব ক্ৰিটিকেলি চাই থাকে, চাই পেলাই পাপা এনেকুৱা, পাপা তেনেকুৱা, মানে বোথ অফ দেম কনভাৰ্চেশ্যনটো চাই খুব ভাল লাগে। বাপেকৰ কথাবিলাক অবজাৰ্ভ লাগে, বাপেকক সি সুধেও তুমি এইটো কি কৰিছা, কেনেকে কৰিবা, আৰু বাপেকে কিন্তু তাক আনচাৰো দি থাকে যে অমুক, আৰু দুটা আকৌ মাজে মাজে ডিফাৰেঞ্চ অফ অপিনিয়নো আহে। তাৰপিছত কিবা সিদিনাখন এই কিবা আৰ্টিকেল এটা লৈ পেলাই দুটাই যুদ্ধ কৰি আছে ৰাতিপুৱা 4:00 বজালৈকে, ইটো নামানে সিটো নামানে। তাৰপিছত বোথ অফ দেম কেম টু কনক্লুজন, নহয় পাপা এইটো নেকি, তোমাৰ ভিউটো এইটো চোৱা, যোন জেনেৰেশ্যনৰ ভিউ এইটো চোৱা, পাপা হিমন্ত নাই এইটো ভিউ, মানে ভেৰি হেল্ডি আৰ্গিউমেণ্ট। ৰাতিপুৱা 2:00-4:00 বজালৈকে মোৰ চব, তাৰপিছত মই আৰু ফুলো লাহত এতিয়ালৈকে সি কৈছে, সি কৈছে যে মই আই ৱান্ট টু বি আ লয়াৰ, আৰু সি এতিয়া ক্লেটৰ কাৰণে পঢ়ি আছে, ক্লেটটো দিব, তাৰপিছত কোনোবা এখন NLU পৰা যদি পায়, তাৰপিছত ঘূৰি আহি সি দিল্লী সুপ্ৰিম কোৰ্টত কৰিম বুলি কৈছে, সেইটো তাৰ ইচ্ছা। আৰু কন্যা সুকন্যা, তাই এবাৰ ক্লাছ 12, আৰু তাই অকণমান মেডিকেল লাইনত ইচ্ছা, তাই সেই MBBSটো কৰিম বুলি ভাবিছে, ডক্টৰ হ'ব। এতিয়া ৰিণিকি ভূঞা শৰ্মাৰ যিখিনি কথা গম পালো যে তেওঁৰ স্বামী মুখ্যমন্ত্ৰী হ'ল, আৰু ৰিণিকি ভূঞা শৰ্মা এগৰাকী সফল মহিলা বুলি কৈছে যে যিহেতু তেওঁ এটা সংবাদ প্ৰতিষ্ঠান খুব সুন্দৰভাৱে প্ৰতিষ্ঠা কৰিলে আৰু যিধৰণে দাতব্য প্ৰতিষ্ঠান চলাইছে, বহু লোকক আশাৰ সঞ্চাৰ কৰাইছে আৰু বহু লোকৰ আশা বৰ্ষাৰ্থ হ'ল। আৰু কি সপোন আছে ৰিণিকি ভূঞাৰ নিজৰ জীৱনক লৈ, আৰু কিবা সপোন আছে? মোৰ জীৱনত এটাই, এতিয়া বৰ্তমান যে মই মোৰ দেউতাৰ ছোৱালী হিচাপে যাতে নিজকে আইডেণ্টিফাই কৰিব পাৰোঁ, কাৰণ দেউতা এসময়ৰ
অসমৰ প্ৰথম লাইন ইণ্ডাষ্ট্ৰিয়েলিষ্ট আছিলে আৰু সেই দেউতাৰ সপোনটো যিটো দেউতাই সদায় কৈছিলে তই মোৰ ল'ৰা হয় সদায় সেইটোলৈকে যাতে মই যাবলৈ পাৰোঁ কাৰণ তেখেততো বাৰু এই সংসাৰত নাই শেষত নিজৰ স্বামী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি কিবা পৰামৰ্শ দায়িত্ব দিছে অসমে গোটেই অসমৰ ৰাইজে তেখেতৰ প্ৰতি এটা খুব গধুৰ দায়িত্ব দিছে আৰু এটাই ভগৱানক প্ৰাৰ্থনা কৰিছোঁ এইটোৱে পৰামৰ্শ সদায় কৈ আছোঁ যে নিজৰ ডিউটিটো যাতে 100% তেওঁ কৰিও আহিছে যাতে কেতিয়াও কোনো ধৰণৰ ফালৰ পৰা যাতে মানে হেৰি নহৈ পেলাই বিশ্ব হেৰি নহৈ পেলাই নহয় যাতে কনচেনট্ৰেট কৰি যিটো উদ্দেশ্য যিটো কাৰণে আজি ইমান দিন আমি কষ্ট কৰি আহি আছোঁ সেইটো যাতে 100% সফল হয় ঠিক আছে ৰিণিকী ভূঞা শৰ্মা ধন্যবাদ জনালো ইমানখিনি সময় দিয়াৰ কাৰণে আৰু প্ৰথমবাৰ কাৰণে ৰিণিকী ভূঞা শৰ্মাই ইমান দীঘলীয়া সময় কোনো সংবাদ মাধ্যম দিছে হয় তাৰ কাৰণে মই ৰিণিকীক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ বহুত বহুত ধন্যবাদ প্ৰণয় দাস আৰু আশা কৰিছোঁ যিবিলাক সপোন দেখিছে সপোনবিলাক বাস্তৱায়িত হওক নিজকে তেওঁ এগৰাকী সফল উদ্যমী মহিলা তেখেতে ইতিমধ্যে হৈছে আৰু ঠিক সপোন আছে আৰু যিবিলাক কথা আমি জানিলোঁ বহুত নজনা কথা জানিলোঁ তেখেতৰ আৰু তেখেতৰ স্বামী হিমন্ত বিশ্ব শৰ্মা তেওঁলোকৰ পাৰিবাৰিক জীৱন সম্পৰ্কত এগৰাকী উদ্যমী মহিলা আছে তেওঁলোক কিখিনি কাম কৰিছে আৰু এই কথাও গম পালোঁ যে তেওঁ অকল দুটা সন্তানৰ মাতৃ পিতৃ নহয় তেওঁলোকে আন 15টা সন্তানৰ পিতৃ মাতৃ এইবিলাক কথা জানিলোঁ খুব ভাল লাগিলে আৰু তেওঁলোকৰ জীৱনৰ উত্তৰটোৰ উন্নতি কামনা কৰি আমাৰ বিশেষ অনুষ্ঠান এন কে দৰবাৰ মজিয়াৰ পৰা মই প্ৰণয় বৰদলৈ পুনৰবাৰ তেখেতক ধন্যবাদ জ্ঞাপন কৰি বিদায় লৈছোঁ ধন্যবাদ নমস্কাৰ এন কে টিভিৰ প্ৰতিগৰাকী দৰ্শকক মই অংকিতাই এই মুহূৰ্তত স্বাগতম জনাইছো প্ৰথমতে জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যত বন্ধ হ'ব পাৰে আন্তঃজিলাৰ যাতায়াত কাইলৈ এই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰিব চৰকাৰে শুৱালকুছিত কভিড হাস্পতাল পৰিদৰ্শন কৰি এই ইংগিত দিলে স্বাস্থ্যমন্ত্ৰীগৰাকী সোমবাৰে প্ৰকাশ পাব পাৰে এই সম্পৰ্কে এক নিৰ্দেশনা কভিড সংক্ৰমণ ৰোধ কৰাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হ'ব পাৰে বুলি ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই উল্লেখ কৰিছে আৰু সোমবাৰে অৰ্থাৎ কাইলৈৰ দিনটোত প্ৰকাশ পাব পাৰে এই সম্পৰ্কে এক নতুন নিৰ্দেশনা কভিডৰ সংক্ৰমণ যিহেতু বৃদ্ধি পাইছে সেইবাবে এই নতুন নিৰ্দেশ আহিব পাৰে শুৱালকুছিত এই মন্তব্য কৰিছে এই ইংগিত দিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই সংক্ৰমণ ৰোধ কৰিবৰ কাৰণে আৰু কিছু ব্যৱস্থা আমি গ্ৰহণ কৰিছোঁ আজি আপোনালোকে দেখিছে 12 বজাৰ পৰা কাৰ্ফিউ হৈছে আৰু অন্যান্য কিছু ব্যৱস্থা লোৱা হৈছে আৰু প্ৰয়োজন হ'লে অতি সোনকালে আমি চিন্তা কৰিছোঁ যে ইণ্টাৰ ডিষ্ট্ৰিক্ট কমিউনিকেশ্যনটো আমাৰ বন্ধ হৈছে কিছুদিনৰ কাৰণে আৰু সেইটোৰ সম্পূৰ্ণ হয়তো যিখিনি নিয়ম নীতি সেইখিনি অহা কাইলৈ আমি ঘোষণা কৰিব পাৰিম মহানগৰীৰ 3টাকৈ ৱাৰ্ডৰ কণ্টেইনমেণ্ট জ'ন প্ৰত্যাহাৰ কৰা হৈছে 8 নম্বৰ 16 নম্বৰ আৰু 28 নম্বৰ ৱাৰ্ডৰ কণ্টেইনমেণ্ট জ'ন প্ৰত্যাহাৰ কৰা হৈছে এখন সংবাদ